All right, so hello and a very good evening everyone. আজি আপোনালোকৰ হ'ল 3rd of July 2026 আৰু আজি আমি ইন আৱাৰ ফাইনেল ডিছকাশ্যন যোনবিলাক আমি চিৰিজ এতিয়া লৈছোঁ বেলেগ বেলেগ টপিকছ আমি ডিছকাছ কৰিছোঁ হিষ্ট্ৰী হওক ইকনমিক্স হওক আৰ্ট এণ্ড কালচাৰ হওক বায়'ডাইভাৰ্চিটি এনভাইৰমেণ্ট হওক জিঅ'গ্ৰাফী হওক ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ হওক পলিটি হওক গভৰ্নেন্স হওক কনষ্টিটিউশ্যন হওক অ'কে তাতে আমি কেবিনেটৰ ডিচিশ্যন যোনখিনি আছিলে সেই বস্তুখিনি ডিছকাছ কৰিব বাকী আছিলে চ' এই ভিডিঅ'টোত আপোনালোকে সেই বস্তুখিনি পাই যাব চ' ৰাইট ফ্ৰম অক্টোবৰ 2024 টু জুন 2026 আমি গোটেইখিনি কেবিনেটৰ যোনখিনি ইম্পৰ্টেণ্ট আৰু গুৰুত্বপূৰ্ণ সিদ্ধান্ত হয় সেই তাৰে গোটেই ইম্পৰ্টেণ্ট নিউজখিনি চাম চ' ভিডিঅ'টো বহুতেই ইম্পৰ্টেণ্ট হ'ব ফৰ আপকামিং প্ৰিলিমছ এক্সাম যোনটো পৰহিলৈ হ'ব গৈ আছে চ' জল্দি চাই যাওঁ আহক প্ৰথমতে অক্টোবৰ মাহত যদি চাই 2024 তেতিয়াহ'লে 2, 8 আৰু 27 অক্টোবৰত হৈছিলে চ' আহক ডিচিশ্যনছখিনি চাওঁ প্ৰথম কথা ডক্টৰ বাণীকান্ত কাকতি যোনটো মেৰিট এৱাৰ্ড হয় এইটো আছে আপোনালোকে জানে এটা ফ্লেগশ্বিপ স্কিম হয় আণ্ডাৰ দ্য আমব্ৰেলা স্কিম প্ৰজ্ঞান ভাৰতী চ' প্ৰজ্ঞান ভাৰতী স্কিম যোনটো হয় তাৰ ভিতৰত এটা এৱাৰ্ড দিয়া হয় ডক্টৰ বাণীকান্ত কাকতি মেৰিট এৱাৰ্ড ঠিক আছে চ' আণ্ডাৰ দিছ পাৰ্টিকুলাৰ এৱাৰ্ড কি হয় যোনবিলাক মেৰিটৰী ষ্টুডেণ্ট আছে ক্লাছ 12ৰ যিসকল গাৰ্লছ ষ্টুডেণ্ট আছে যোনে ধৰক আপুনি ক'ব পাৰে 60% পায় বা বয় ষ্টুডেণ্ট যোনে 75% পায় তেখেতসকলৰ কাৰণে এইটো এৱাৰ্ড দিয়া হয় ঠিক আছে চ' এটা কথা মনত ৰাখিব ইয়াতে মই যোনটো লেটেষ্ট এমেণ্ডমেণ্ট হয় চেঞ্জ হয় সেইটো কৈ দিছোঁ সেইটো হ'ল যে এতিয়া বৰ্তমান বাণীকান্ত কাকতি যিটো মেৰিট এৱাৰ্ড দিয়ে সেইটোত আপোনালোকৰ গাৰ্লছ আৰু বইজ সকলোৱে আপোনালোকৰ 75% এবভ হ'ব লাগিব মানে ষ্টাৰ মাৰ্কৰ এবভ হ'ব লাগিব তেতিয়াহে এই পাৰ্টিকুলাৰ মেৰিট এৱাৰ্ডটো পায় ঠিক আছে তাৰ আণ্ডাৰত আপুনি যদি চাই ক্লাছ 12ৰ ষ্টুডেণ্টছখিনি আপোনালোকে মবিলিটি ইজ অফ মবিলিটিৰ কাৰণে সিহঁতে স্কুটিজ পায় ঠিক আছে চ' এইটো কথা মনত ৰাখিব নেক্সট 2013-14 যোনটো APSC ৰিক্ৰুটমেণ্ট স্কেম আছিলে চ' তাৰ কাৰণে এখন কমিশ্যন বহোৱা হৈছিলে চ' মনত ৰাখিব কমিশ্যনখন হেড কৰিছিলে বা লিড কৰিছিলে বাই ৰিটায়াৰ্ড জাষ্টিছ BK শৰ্মা ঠিক আছে তাৰপিছত BK শৰ্মা কমিটিৰ কথা মনত ৰাখিব তাৰপিছত নেক্সট হ'ল আপোনালোকৰ কপিলি ৱাটাৰৰ কাৰণে এটা স্কিম হয় ছাপ্লাই স্কিম যোনটো হয় এইটো ক'ত চলি আছে জাগিৰোডত চ' টাটা যোনটো ছেমি কণ্ডাক্টৰ এছেম্বলি এণ্ড টেষ্টিং প্লেণ্ট হয় TCET প্লেণ্ট যোনটো জাগিৰোডত আছে তাত এৰাউণ্ড 12.5 মিলিয়ন লিটাৰ্ছ পাৰ ডে ৱাটাৰ লাগে চ' ছেমি কণ্ডাক্টৰ প্লেণ্ট এটা এনেই বহোৱা নহয় বহুতখিনি তাত পানীৰ প্ৰয়োজন হয় আৰু তাৰ কাৰণে আপুনি যদি চাই কপিলি ৱাটাৰ ছাপ্লাই স্কিম এটা আনিছিলে চ' এইটো মনত ৰাখিব তাৰপিছত এই পাৰ্টিকুলাৰ যদি স্কিমটো চাই ইট ইজ ৰান বাই দ্য PHED ডিপাৰ্টমেণ্ট পাব্লিক হেল্থ এণ্ড এডুকেশ্যন ডিপাৰ্টমেণ্ট যোনটো হয় ঠিক আছে নেক্সট ক'ৰ ডিষ্ট্ৰিক্টছৰ ডিচেণ্ট্ৰেলাইজেশ্যনৰ কাৰণে আপোনালোকে জানে আমাৰ এতিয়া যোনবিলাক আগতে আৰ্লিয়াৰ ছাব ডিষ্ট্ৰিক্টছ আছিলে ছাব ডিষ্ট্ৰিক্টছ আৰ্লিয়াৰ হেডেড বাই ADC ঠিক আছে এতিয়া এই জাষ্ট মনত ৰাখিব নমেনক্লেচাৰটো চেঞ্জ কৰা হৈছে ছাব ডিষ্ট্ৰিক্টছৰ জেগাত আমি এতিয়া ক'ৰ ডিষ্ট্ৰিক্ট শব্দটো ব্যৱহাৰ কৰোঁ চ' ডিষ্ট্ৰিক্ট লেভেলত ডিচেণ্ট্ৰেলাইজেশ্যন কৰা হৈছে ক'ৰ ডিষ্ট্ৰিক্টছবিলাকে কি কৰিছে আপোনালোকৰ ডিচেণ্ট্ৰেলাইজ কৰিছে আৰু এতিয়া ক'ৰ ডিষ্ট্ৰিক্টছবিলাক হেড কৰে বাই ক'ৰ ডিষ্ট্ৰিক্ট কমিশ্যনাৰ ঠিক আছে চ' বৰ্তমান যদি চাই আমাৰ অসমত 78খন ক'ৰ ডিষ্ট্ৰিক্টছ আছে তাৰে ভিতৰত 39খন আপোনালোকৰ এনৰোল মানে নটিফাই অলৰেডি হৈ গৈছে 39খন ক'ৰ ডিষ্ট্ৰিক্টছ ৰোল আউট কৰা হৈছে ইন দ্য ফাৰ্ষ্ট ফেজ আৰু বাকী কেইখনো হৈ গৈছে এতিয়া ঠিক আছে তাৰপিছত নেক্সট 8 অক্টোবৰৰ যোনটো নিউজ আছিলে সেইটো আছে আপোনালোকে এপ্ৰুভেল টু দ্য ৰিকমেণ্ডেশ্যনছ অফ দ্য ডিষ্ট্ৰিক্ট ডিলিমিটেশ্যন কমিশ্যন অন প্ৰপ'জ ডিলিমিটেশ্যন অফ গ্ৰাম পঞ্চায়ত আঞ্চলিক পঞ্চায়ত এণ্ড জিলা পৰিষদ আপোনালোকে জানে চাগে যোনবিলাক আপোনালোকৰ ডিষ্ট্ৰিক্ট ডিলিমিটেশ্যন কমিটি যেতিয়া আপোনালোকৰ ডিলিমিটেশ্যন হৈছিলে তেতিয়া আপোনালোকৰ ডিষ্ট্ৰিক্ট লেভেলতো ডিলিমিটেশ্যন কমিশ্যন এখন বহোৱা হৈছিলে আৰু এই পাৰ্টিকুলাৰ ডিষ্ট্ৰিক্ট ডিলিমিটেশ্যন কমিশ্যনখনে আপোনালোকৰ যোনবিলাক আমাৰ অসমৰ গ্ৰাম পঞ্চায়ত হওক আঞ্চলিক পঞ্চায়ত হওক বা জিলা পৰিষদ হওক চ' এইবিলাকত আপোনালোকৰ ডিলিমিটেশ্যনৰ কিছুমান প্ৰপ'জেলছ বা দিছিলে ৰিকমেণ্ডেশ্যন যোনখিনি এপ্ৰুভ কৰা হৈছে কেবিনেটৰ দ্বাৰা আৰু যোনবিলাক আপোনালোকৰ ডেভেলপমেণ্ট ব্লকছ আছিলে সেইখিনিকো ৰিঅৰ্গেনাইজ কৰা হৈছে ঠিক আছে কিন্তু মনত ৰাখিব ডিলিমিটেশ্যনত আপোনালোকৰ 6 শ্বেডিউল এৰিয়াছবিলাক যোনবিলাক হয় সেইবিলাক টাচ কৰা নহয় যোনবিলাক 6 শ্বেডিউল এৰিয়াছ আছে অসমত ঠিক আছে এইখিনিক টাচ কৰা নহ'ব ডিলিমিটেশ্যনৰ পিছত যদি চাই আপোনালোকৰ এতিয়া নাম্বাৰ অফ গাঁও পঞ্চায়ত যোনটো হয় বা গ্ৰাম পঞ্চায়ত সেইটো বাঢ়িছে বৃদ্ধি হৈছে 2193 আগতে যদি চাই 2197 আছিলে এতিয়া 2193খন হৈছে আঞ্চলিক পঞ্চায়ত যদি চাই ইট উইল বি 219 টোটেল আঞ্চলিক পঞ্চায়ত বা আঞ্চলিক যোনবিলাক পঞ্চায়তৰ ভিতৰত ডেভেলপমেণ্ট ব্লক আছে 219টা আছে অসমত আৰু যদি জিলা পৰিষদ চাই এতিয়া জিলা পৰিষদৰ যোনটো আপোনালোকৰ আপুনি কয় নাম্বাৰ ডেট ইজ এট 397 ঠিক আছে মিছন বসুন্ধৰাৰ কথা আমি চাই লওঁ বসুন্ধৰা 3 যোনটো হয় এইটো লঞ্চ মানে অলৰেডি লঞ্চটো হৈ গ'ল 2024 19 অক্টোবৰত আৰু এই আণ্ডাৰ মিছন বসুন্ধৰা 3.0 আপোনালোকৰ কিছুমান ক্ৰাইটেৰিয়াছ দিয়া হৈছিলে বা অবজেক্টিভছ আছে যেনেকৈ আপুনি চাব পাৰে ৰিভিউ অফ দ্য মিছন বসুন্ধৰা 2.0 কেছেছ চ' যোনবিলাক আপোনালোকৰ মিছন বসুন্ধৰা আণ্ডাৰত ৰিজেক্টেড কেছেছ আছিলে সেইখিনিৰ ওপৰত ৰিভিউ কৰা হ'ব ইন দ্য মিছন বসুন্ধৰা 3 তাৰপিছত ডিজিটাইজ ছেটেলমেণ্ট অফ লেণ্ড টু নন ইণ্ডিভিজুৱেল জুডিচিয়েল এণ্টিটিজ চ' যিসকল ধৰক আপোনালোকৰ নন গভৰ্ণমেণ্টেল ইনষ্টিটিউশ্যনছ আছে যোনবিলাক আপোনালোকৰ এডুকেশ্যনেল ৰিলিজিয়াছ বা ছ'চিঅ' কালচাৰেল কেটেগৰীত পৰে ঠিক আছে আৰু এনেকুৱা যোনবিলাক ইনষ্টিটিউশ্যন হয়
যদি সিহঁতৰ ধৰক আপোনালোকৰ লেণ্ড পজিশ্যন যোনটো হয় সেইটো 3 years হয় ইন ৰুৰেল এৰিয়াজ আৰু 10 years হয় ইন আৰ্বান এৰিয়াজ এজ অফ 1st October 2021 তেনেকুৱা যোনবিলাক লেণ্ড হয় এইবিলাকক এলট কৰা হ'ব চ' এইটো ডিচিশ্যন লৈ আহিছিলে তাৰ উপৰিও আগৰ যোনবিলাক আপোনালোকৰ ভূদান বা গ্ৰামদান লেণ্ড যোনবিলাক আপোনাৰ ফেজ 2ত বাছি আছিলে সেইখিনিও আপোনালোকৰ ছেটেলমেণ্ট কৰা হ'ব ইন দ্য 3rd phase তাৰ উপৰিও অকুপেঞ্চি টেনেণ্টছ যোনবিলাক আছে ইন দ্য টাউন লেণ্ডছ সেইবিলাককো আপোনালোকৰ অ'নাৰশ্বিপ দিয়া হ'ব অ'নাৰশ্বিপ ৰাইটছ দিয়া হ'ব ৰিক্লাছিফিকেশ্যন শ্বুটছ অফাৰ কৰা হ'ব তাৰপিছত এণ্ড টু এণ্ড ডিজিটাইজেশ্যন কৰা হ'ব অফ দ্য এনুৱেল পাট্টাছ টু পিৰিয়ডিক পাট্টা কনভাৰ্জন কৰা হ'ব উইথ এ ৰেচনেলাইজ এটা সৰু প্ৰিমিয়াম ৰেট লোৱা হ'ব ইন দ্য আৰ্বান এণ্ড পেৰিফেৰি এৰিয়াজ তাৰপিছত লিমিটেড কনভাৰ্জন অফ টি লেণ্ড দিয়া হ'ব লেণ্ড গ্ৰেণ্টছ দিয়া হ'ব এইবিলাকৰ লিমিটেড কনভাৰ্জন মানে কেইটামান টি লেণ্ড গ্ৰেণ্ট যোনবিলাক থাকে সেইবিলাকক পিৰিয়ডিক পাট্টালৈ কনভাৰ্ট কৰা হ'ব আৰু কিছুমান ছেটেলমেণ্ট অফ লেণ্ডো কৰা হ'ব ইন দ্য বসুন্ধৰা 3 আণ্ডাৰ স্বামিত্ব নন কেডিষ্ট্ৰিয়েল ভিলেজ ছাৰ্ভে ঠিক আছে নেক্সট যদি চাই ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ পইণ্ট অফ ভিউ পৰা ৰুৰেল ৰোডছ এণ্ড ছেকেণ্ডেৰী স্কুলছ এইবিলাক বনোৱাৰ কথা কৈছিলে চ' আণ্ডাৰ নাবাৰ্ছ যোনটো ফাণ্ড নম্বৰ 30 হয় নাবাৰ্ডৰ এটা ফাণ্ড আছে RIDF ফাণ্ড যোনটো হয় ৰুৰেল ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট ফাণ্ড 30 যোনটো হয় চ' আণ্ডাৰ ডেট 108 ৰুৰেল ৰোডছ এক্ৰছ 26 ডিষ্ট্ৰিক্টছ অফ আছাম এণ্ড তাৰ উপৰিও 126খন ছেকেণ্ডেৰী স্কুলছ এক্ৰছ 35 ডিষ্ট্ৰিক্টছ অফ আছাম উইল বি কনষ্ট্ৰাক্টেড বুলি কৈছিলে ঠিক আছে চ' মনত ৰাখিব নাবাৰ্ডৰ যোনটো RIDF ফাণ্ড হয়তো মানে সুধিব পাৰে কোনটো ফাণ্ড কাৰ আণ্ডাৰত আহে চ' নাবাৰ্ডৰ আণ্ডাৰত আহে RIDF ফাণ্ডটো অ'কে তাৰপিছত যোনটো আপোনালোকৰ অক্টোবৰৰে 27 অক্টোবৰৰ যোনটো মেজৰ ডিচিশ্যনছ হয় তাত যদি চাই ডিআৰএছ এলাৱেঞ্চ বা ডিআৰএছ ৰিলিফ যোনটো হয় সেইটো 3% ইনক্ৰিমেণ্ট কৰাৰ কথা কৈছিলে আৰ্লিয়াৰ আপুনি যদি চাই 50% আছিলে এইটো 53% ইয়াতে মই আপডেটটো দি দিছোঁ আপোনালোকক যে এজ অফ জুলাই 2026 যদি চাই আমাৰ এতিয়া ডিআৰএছ এলাৱেঞ্চ ষ্টেট গভৰ্ণমেণ্ট এমপ্লয়িজৰ কিমান হয় ইট ইজ এট 58% ঠিক আছে চ' 50%ৰ পৰা 53% কৰিছিলে 53%ৰ পৰা আকৌ 55% কৰিছিলে 2% মানে বঢ়াইছিলে আকৌ 55 পৰা 3% বঢ়ালি এতিয়া 58% পাই দিয়ে ঠিক আছে তাৰপিছত ৰাস ফেষ্টিভেলৰ প্ৰমোশ্যনৰ কাৰণে ফাইনেন্সিয়েল এছিষ্টেঞ্চ দিয়াৰ কথা কৈছিলে চ' যিবিলাক ৰাস কমিটি আছে যোনে ৰাস ফেষ্টিভেলটো মানে অৰ্গেনাইজ কৰে চ' তেনেকুৱা ৰাস কমিটিবিলাকক 25,000কৈ দিয়া হ'ব কিন্তু মনত ৰাখিব এতিয়া ইয়াত এটা এক্সেপশ্যন আছে যে যোনবিলাক ৰাস কমিটি আপোনালোকৰ আইডলছ বা মূৰ্তি পূজা কৰে বা মূৰ্তি ইউজ কৰে ত' তেনেকুৱা ৰাস কমিটিবিলাকক বা তেনেকুৱা ৰাসবিলাকত কি হ'ব ফাইনেন্সিয়েল এছিষ্টেঞ্চ দিয়া নহ'ব চ' সেইটো নিউজ আছিলে জন আৰোগ্য যোজনাৰ আণ্ডাৰত ফ্ৰী ড্ৰাগছ এণ্ড কনজিউমেবলছ দিয়াৰ কথা কৈছিলে আৰু তাৰ কাৰণে যদি চাই আপোনালোকে আমাৰ এখন পাৰ্টিকুলাৰ যদি আপুনি এটা চাই মানে আমাৰ মেডিকেল ফিল্ডত যদি চাই এচেঞ্চিয়েল ড্ৰাগ চাৰ্জিকেল যোনবিলাক থাকে কনজিউমেবলছ এণ্ড বাকী যিবিলাক আপোনালোকে ইউজ কৰে লিনেন্স এণ্ড এটচেট্ৰা সেইবিলাক কি হয় তাক প্ৰকিউৰমেণ্ট কৰাৰ কাৰণে আপোনালোকৰ ফাণ্ড চেংচন কৰিছে কেবিনেটে তাৰপিছত নেক্সট আপোনালোকে যদি চাই এটা নতুন মিউনিচিপাল বৰ্ড পাথাৰকান্দি মিউনিচিপাল বৰ্ড যোনটো কৰিমগঞ্জ বৰ্তমান আপোনালোকে জানে কৰিমগঞ্জখনক শ্ৰীভূমি বুলি কয় ঠিক আছে এইটো চেঞ্জ কৰিছে চ' এইটো যিহেতু পুৰণি নিউজ সেইকাৰণে কৰিমগঞ্জ বুলি লিখা হৈছে ইয়াত চ' ছেকশ্যন 4 অফ দ্য মিউনিচিপাল এক্ট 1956খন এমেণ্ড কৰা হৈছিলে তাৰ আণ্ডাৰত আপোনালোকৰ শ্ৰীভূমিত এতিয়া নতুন এটা মিউনিচিপাল বৰ্ড যাক পাথাৰকান্দি মিউনিচিপাল বৰ্ড বুলি কয় সেইটো ক্ৰিয়েট কৰা হৈছে এই বৰ্ডখনৰ ভিতৰত যদি চাই ইয়াত এই পাৰ্টিকুলাৰ মিউনিচিপাল বৰ্ডখনৰ ভিতৰত 10টা ৱাৰ্ড থাকিব কভাৰিং 7 ৰেভিনিউ ভিলেজেছ ঠিক আছে আৰু আগতে যোনটো পাথাৰকান্দি মিউনিচিপাল বৰ্ডৰ জেগাত আগতে কি হৈছিলে পাথাৰকান্দি গাঁও পঞ্চায়ত আছিলে চ' পাথাৰকান্দি গাঁও পঞ্চায়তটো এতিয়া চিজ কৰিব কাৰণ অভিয়াছলি আপুনি বুজি পাইছে যে পাথাৰকান্দি গাঁও পঞ্চায়ত এতিয়া পাথাৰকান্দি মিউনিচিপাল মানে আপগ্ৰেড কৰিছে মিউনিচিপালিটি এৰিয়ালৈ ঠিক আছে তাৰপিছত নেক্সট আছাম টি প্লেণ্টেশ্যন প্ৰভিডেণ্ট ফাণ্ড এণ্ড পেঞ্চন ফাণ্ড স্কিম 1968 এটা আছে তাৰ আণ্ডাৰতে যদি চাই আপোনালোকৰ এমেণ্ডমেণ্ট কৰা হৈছে দুটা পেৰা আছে পেৰা 22 আৰু পেৰা 29 তাৰ আণ্ডাৰত যিবিলাক আপোনালোকৰ ধৰক আপুনি ক'ব পাৰে টি প্লেণ্টেশ্যনৰ লগত জড়িত যোনবিলাক যিসকল এমপ্লয়িজ আছে তেখেতসকলৰ যদি আপোনালোকৰ ধৰক প্ৰভিডেণ্ট ফাণ্ডৰ যদি যদি সিহঁতৰ চেলাৰী যদি 15,000তকৈ তলত হয় তেতিয়া আপুনি ক'ব পাৰে মানে 15,000 বা 15,000 ওচৰ পাজৰ যদি হয় তেতিয়া সিহঁতে PF ডিডাকশ্যন যোনবিলাক হয় সেইটো দিব নালাগে ঠিক আছে চ' 15,000কে যদি আপোনাৰ ক'ব পাৰে ইফ এলাউ আৰু এতিয়া PF ডিডাকশ্যনছ কাৰ কৰা হ'ব যিসকলৰ আপোনালোকৰ চেলাৰী 15,000তকৈ ওপৰ হয় সেইসকলৰ PF ডিডাকশ্যনছ কৰা হ'ব প্ৰভিডেণ্ট ফাণ্ড ডিডাকশ্যনছ এতিয়া বুজি লওক কথাটো ইজিলি কৈছোঁ যে প্ৰভিডেণ্ট ফাণ্ডৰ যোনটো ডিডাকশ্যন হয় সেইটো যিসকল এমপ্লয়ী 15,000তকৈ ওপৰ পায় তেখেতসকলৰেহে আপোনালোকৰ প্ৰভিডেণ্ট ফাণ্ডৰ ডিডাকশ্যন কৰা হ'ব তাৰপিছত NRLত ইকুইটি ইনফিউজনৰ কথা কৈছে গভৰ্ণমেণ্টে 26% কেপিটেল ইকুইটি মানে কিনা কথা কৈছে চ' অভিয়াছলি গভৰ্ণমেণ্টে 205.72 crores এটা প্ৰপ'জড ইকুইটি ইনফিউজন কৰিছে য'ত আপোনালোকৰ NRLৰ 26% শ্বেয়াৰ বা ষ্টেক আপুনি ক'ব পাৰে এইটো একুৱাই কৰিব গভৰ্ণমেণ্ট অফ আছামে ঠিক আছে তাৰপিছত
মুভিং টুৱাৰ্ডছ গ্ৰীণ এনাৰ্জি ৰেজিমত যদি চাই গভৰ্ণমেণ্ট অফ আছামে MS ৰিলায়েন্স বায়' এনাৰ্জি লিমিটেডৰ লগত এখন MOU চাইন কৰিছে ফৰ ক্ৰিয়েটিং এ নেটৱৰ্ক অফ ইণ্টিগ্ৰেটেড কম্প্ৰেছড বায়' গেছ ইনফ্ৰাষ্ট্ৰাকচাৰ ঠিক আছে ৰেল ডেভেলপমেণ্টৰ কাৰণে কি কৰিছে আপোনালোকৰ এইটো অলৰেডি মই কৈছিলোঁৱে তাৰপিছত ইণ্টিগ্ৰেটেড আছাম স্পৰ্টছ পলিচি 2017-18 তাৰ আণ্ডাৰত আপুনি যদি চাই আৰ্চাৰ জয়ন্ত তালুকদাৰ হেজ বিন এপইণ্টেড এজ দ্য ডেপুটি ছুপাৰিণ্টেণ্ডেণ্ট অফ পুলিচ জয়ন্ত তালুকদাৰ যোনজন এজন আৰ্চাৰ হয় তেখেতক DSP মানে ৰেংকটো দিয়া হৈছে ঠিক আছে মিছিং অট'নমাছ কাউন্সিলত যদি চাই তেতিয়াহ'লে আপোনালোকৰ মডিফিকেশ্যন কৰাৰ কথা কৈছে অফ দ্য লিষ্ট আণ্ডাৰ দ্য মিছিং অট'নমাছ কাউন্সিল পলিচিং থ্ৰু প্ৰজেক্ট মৈত্ৰী আণ্ডাৰত আপোনালোকৰ পলিচিং বা আপুনি পুলিচ যোনটো আপোনালোকৰ পুলিচিঙৰ লগত জড়িত যি আপোনালোকৰ ফেচিলিটিজ আছে ইনফ্ৰাষ্ট্ৰাকচাৰ ফেচিলিটিজ আছে যেনেকৈ আপোনালোকৰ থানাবিলাকৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট হওক বা ইণ্টাৰনেট কানেক্টিভিটি প্ৰভাইড কৰা ঠিক আছে চাইবাৰ ক্ৰাইম ডিটেকশ্যনৰ টুলবিলাক ডেভেলপ কৰা সেইবিলাক কাৰণে প্ৰজেক্ট মৈত্ৰী আণ্ডাৰত কেবিনেটে 150 crores চেংচন দিছিলে ঠিক আছে তাৰ উপৰি যদি চাই আপোনালোকে নিউ ইলেকশ্যন এষ্টাব্লিছমেণ্ট চ' ডিষ্ট্ৰিক্ট কমিশ্যনাৰ তামোলপুৰ হেজ বিন নটিফাইড এজ DEO চ' ডিষ্ট্ৰিক্ট কমিশ্যন যোনজন আছিলে আপোনাৰ তামোলপুৰত তেখেতক ডিষ্ট্ৰিক্ট ইলেকশ্যন অফিচাৰ তামোলপুৰ হিচাপে মানে দায়িত্ব দিয়া হৈছে চ' তেখেতে দুটা ইলেকশ্যনৰ মানে আপুনি ক'ব পাৰে সমষ্টি তেখেতে ছুপাৰভাইজ কৰিব এটা হ'ল 43 তামোলপুৰ সমষ্টি যোনটো ST কনষ্টিটুৱেঞ্চি হয় আৰু আনটো হ'ল 44 গড়েশ্বৰ সমষ্টি নেক্সট ৰিএপইণ্টমেণ্ট ইন PWD চ' আপোনালোকৰ 36জন এছিষ্টেণ্ট চিভিল ইঞ্জিনিয়াৰৰ কথা কৈছিলে হু আৰ নট ৰেকমেণ্ডেড বাই APSC আৰু তেখেতসকলৰ ৰিএপইণ্টমেণ্টৰ কথা এটা প্ৰশ্ন এটা চলি আছিলে বহুত সময়ত ঠিক আছে চ' তেখেতসকলক ৰিকমেণ্ডেশ্যন দিয়াৰ কথা কৈছে বাই দ্য কেবিনেট ঠিক আছে চ' এইখিনি আপোনালোকৰ অক্টোবৰ মাহৰ আছিলে আমি এতিয়া অকণমান নৱেম্বৰলৈ যাওঁ নৱেম্বৰ 2024 চ' নৱেম্বৰ যদি আপুনি চাই তেতিয়া মই আপোনালোকক ষ্টাৰ্টিঙৰ পৰা দেখাইছোঁ দুটা মানে গোটেই মাহটোত দুখন কেবিনেটৰ সিদ্ধান্ত বা আপোনালোকৰ দুখন কেবিনেটৰ মিটিং হৈছিলে তাত সিদ্ধান্তখিনি আমি চাওঁ চ' প্ৰথমতে 19 নৱেম্বৰ 2024 আপোনালোকক অলপ আগতে কৈছিলোঁ মই কৰিমগঞ্জ ডিষ্ট্ৰিক্ট হেজ বিন ৰিনেমড এজ শ্ৰীভূমি সেইটো ডেভেলপমেণ্ট হৈছিলে তাৰ উপৰিও আছাম ইনফ্ৰাষ্ট্ৰাকচাৰ ইনভেষ্টমেণ্ট ছামিট 2025 যোনখন হয় চ' 24 আৰু 25 ফেব্ৰুৱাৰী 2025 হোৱা কথা আছিলে চ' এইটো ডিচিশ্যন নৱেম্বৰতে লোৱা হৈছিলে 2024 চ' প্ৰথম যোনখন আপোনালোকৰ আছাম ইনফ্ৰাষ্ট্ৰাকচাৰ ইনভেষ্টমেণ্ট ছামিট হয় 2025 সেইখন আপোনালোকৰ মনত ৰাখিব 24 আৰু 25 ফেব্ৰুৱাৰী 2025 হৈছিলে আৰু তাৰপিছত আছাম পঞ্চায়ত কনষ্টিটিউশ্যন ৰুলছ 1995 তাৰ ৰুল 12ত কিবা এটা এমেণ্ডমেণ্ট কৰাৰ কথা কৈছিলে আৰু এমেণ্ডমেণ্টটো কিহৰ লগত জড়িত আছিলে টু ফেচিলিটেট প্ৰিপেৰেশ্যন অফ ইলেক্ট'ৰেল ৰুলছ ফৰ আছাম ষ্টেট এছেম্বলি ফৰ আছাম পঞ্চায়ত ইলেকশ্যন চ' আপোনালোকে জানে চাগে 2025 আমাৰ অসমৰ পঞ্চায়তৰ ইলেকশ্যন আছিলে তাৰ কাৰণে আপোনালোকৰ প্ৰিপেৰেশ্যন ইলেক্ট'ৰেল ৰুলখিনি আকৌ ৰিভাইজ কৰিব লাগে বা নতুনকৈ বনাব লাগে ঠিক আছে তাৰ কাৰণে আপোনালোকৰ আছাম পঞ্চায়ত যোনখন কনষ্টিটিউশ্যন ৰুলছ আছে 1995 তাৰ ৰুল 12ত এমেণ্ডমেণ্ট কৰা হৈছিল নেক্সট হ'ল আপোনালোকৰ আছাম এগ্ৰ' ফৰেষ্ট্ৰি পলিচি 2024 চ' এই পলিচিটো আনিছিলে অবভিয়াছলি টু ইনক্ৰিজ দ্য ফৰেষ্ট কভাৰ এণ্ড এক্সিলেট দ্য এডপশ্যন অফ এগ্ৰ' ফৰেষ্ট্ৰি ইন আছাম তাৰপিছত আছাম গুডছ এণ্ড ছাৰ্ভিচ টেক্স এমেণ্ডমেণ্ট অৰ্ডিনেঞ্চ এখন আপোনালোকৰ আনিছিলে 2024 য'ত আপোনালোকৰ ইনপুট টেক্স ক্ৰেডিটত ৰিলেক্সেশ্যন দিয়া হৈছিলে ফ্ৰম ফাইনেন্সিয়েল ইয়েৰ 2017-18 টু ফাইনেন্সিয়েল ইয়েৰ 2020-21 ঠিক আছে ৰেল ইনফ্ৰাষ্ট্ৰাকচাৰ বুষ্টৰ কাৰণে কি হয় আকৌ নাবাৰ্ডৰ RIDF ফাণ্ডৰ কথা কৈছোঁ RIDF ফাণ্ড 94টা প্ৰজেক্ট চেংচন কৰাইছিলে তাৰ ইজ 70 যদি চাই তাৰ কাৰণে 70 crores খৰচ হ'ব আৰু 94টা প্ৰজেক্টছৰ ভিতৰত 60টা কনজাৰ্ভেশ্যন প্ৰজেক্টছ আছিলে আৰু 34টা ছ'লাৰ চেলো টিউবৱেল মাইনৰ ইৰিগেশ্যন প্ৰজেক্টছ আছিলে আছাম ষ্টেট স্পেচ এপ্লিকেশ্যন চেণ্টাৰ যদি চাই ASSAC যাক আমি কওঁ সেইটো আপোনালোকৰ জানে আপোনালোকে ইট হেজ বিন ডেজিগনেটেড এজ ষ্টেট নোডেল এজেঞ্চি ফৰ পলিচি মেকিং চ' যোনবিলাক অসমৰ লগত জড়িত ছায়েন্স এণ্ড টেকন'লজি বিশেষকৈ আপুনি যদি চাই এইটো টপিক ইম্পৰ্টেণ্ট হয় চ' ৰিম'ট চেন্সিং যোনবিলাক হয় GIS GPS UAV বা ড্ৰোন ছাৰ্ভে এটচেট্ৰা এইবিলাকৰ লগত জড়িত যিমান আপোনালোকৰ পলিচি মেকিং বা সেইবিলাক হ'ব গোটেইখিনি ষ্টেট নোডেল এজেঞ্চি হিচাপে আছাম ষ্টেট স্পেচ এপ্লিকেশ্যন চেণ্টাৰে সেইখিনি কেৰি আউট কৰিব আৰু এই পাৰ্টিকুলাৰ চেণ্টাৰটো যদি চাই ইট হেজ অলছ' বিন ইনক্লুডেড আণ্ডাৰ দ্য PM গতি শক্তি প্ৰগ্ৰেম যাতে আমি ডাটা শ্বেয়াৰিং কৰিব পাৰোঁ তাৰ উপৰিও যোনবিলাক ডাটা কোৱালিটি এটা ষ্টেণ্ডাৰ্ডছ মেইনটেইন কৰিব পাৰোঁ পলিচি ফ্ৰেমৱৰ্ক ডিজাইন কৰিব পাৰোঁ ফৰ জিঅ'স্পেটিয়েল ডেটা ইন দ্য ষ্টেট তাৰপিছত আমি এডভান্স স্পেচ টেকন'লজি ইনপুটছ কিছুমান প্ৰভাইড কৰিব পাৰোঁ ফৰ PWD ৰোডছ ৱাটাৰ ৰিচোৰ্চ ৰেভিনিউ এণ্ড ডিজাষ্টাৰ মেনেজমেণ্ট ডিপাৰ্টমেণ্ট ইৰিগেশ্যন ডিপাৰ্টমেণ্ট আৰু এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ কাৰণে আছাম ইউনিফাইড বিল্ডিং কনষ্ট্ৰাকশ্যন ৰেগুলেশ্যন বাই লজ 2022 এইখিনি ইয়াত যদি চাই আপোনালোকৰ এমেণ্ডমেণ্ট কৰা হৈছিলে কিহৰ কাৰণে টু ইনক্লুড দ্য ইউ কেন চে টু এনহেন্স
you can say to include the enhanced FAR floor area ratio for encouraging vertical growth. So building construction লগত জড়িত হয়, জাষ্ট মনত ৰাখিব, ঠিক আছে। তাৰপিছত 26 নৱেম্বৰ, এইটো নৱেম্বৰ মাহৰ ছেকেণ্ড যোনটো কেবিনেটৰ সিদ্ধান্ত হয় এইখিনি। চ' ইয়াত চাওক আপোনালোকে যোনটো আপোনালোকৰ ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ আছিলে হোজাই, সেইটো যদি চাই আগতে তাৰ নামটো আছিলে শংকৰদেৱ নগৰ। চ' এতিয়া তাৰ নামটো চেঞ্জ কৰা হৈছে, শংকৰদেৱ নগৰৰ পৰা কি হয় আপোনালোকৰ এতিয়া তাক এই পাৰ্টিকুলাৰ জেগাটোক শ্ৰীমন্ত শংকৰদেৱ নগৰ বুলি কয়। তাৰপিছত আছাম মাইক্ৰ' ফাইনেন্স ইনচেণ্টিভাইজেশ্যন এণ্ড ৰিভাইটেলাইজেশ্যন স্কিম যোনটো হয় AMFIRS স্কিম 2.0 যোনটো হয় ফেজ 2, তাত যদি চাই তাৰ অবজেক্টিভছ কি হয় চাওক। প্ৰথম কথা ইয়াতে কৈছোঁ যে এই স্কিমটো ৰোল আউট কৰিছিল 2021, আৰু ইয়াত যদি চাই আপোনালোকৰ 3টা কেটেগৰী আছে, ফেজ 1, কেটেগৰী 1, কেটেগৰী 2, কেটেগৰী 3। চ' ফেজ 1ত আপোনালোকৰ কেটেগৰী 1 আৰু কেটেগৰী 2খিনিৰ ওপৰত ফ'কাছ কৰা হৈছিলে। ফেজ 3ত আপোনালোকৰ ফেজ 2ত আপোনালোকৰ যোনখিনি কেটেগৰী 3 হয় তেখেতসকলক কভাৰ কৰাৰ কথা কৈছিলে। চ' এৰাউণ্ড 78,000 বৰ'ৰ্ছ আছিলে, তেখেতসকলক 223.26 ক্ৰ'ৰ্ছৰ এটা ফাইনেন্সিয়েল এছিষ্টেঞ্চ দিয়াৰ কথা কৈছিলে। এতিয়া কেটেগৰী 1, 2, 3 যদি চাই, ইয়াৰ ভিতৰত আপোনাৰ কেটেগৰী 1 আৰু 2 কি হয়। কেটেগৰী 1 হ'ল আপোনালোকৰ যিবিলাক বৰ'ৰ্ছৰ ধৰক আপোনালোকক ক'ব পাৰে যে ইনচেণ্টিভছ ৱে প্ৰভাইডেড টু আপ টু ₹25,000। যিসকল ৰেগুলাৰ বৰ'ৱাৰ্ছ আছিলে আৰু যোনে টাইমলি ৰিপে'মেণ্ট কৰিলে সিহঁতক আপোনাৰ কেটেগৰী 1ত পেলোৱা হৈছে। আৰু তেনেকুৱা যদি কোনোবা আছে আৰু বৰ'ৱাৰ যাৰ ধৰক মানে হ'লেও ধৰক বাকী আছে কিবা দিবলৈ কাৰণে, ঠিক আছে, টাইমলিটো দিছে সিহঁতে, কিন্তু কিবা কাৰণত ধৰক পূৰা মাৰিব নোৱাৰিলে পইচাটো, তেতিয়া এনেকুৱা বৰ'ৰ্ছখিনি কেটেগৰী 1ত পৰে আৰু তেখেতসকলক 25,000লৈকে ইনচেণ্টিভ দিয়াৰ কথা কৈছে ষ্টেট গভৰ্ণমেণ্টে। কেটেগৰী 2ত কোনবিলাক বৰ'ৱাৰ আছে, যোনবিলাক বৰ'ৱাৰ ধৰক অভাৰ টাইমলি পে'মেণ্ট কৰিব পৰা নাই আৰু যাৰ অভাৰ ডিউ হৈছে পে'মেণ্টছখিনি, ঠিক আছে, মানে এতিয়ালৈকে NPA হোৱা নাই কিন্তু অভাৰ ডিউ হৈছে। NPA তেতিয়া হয় যেতিয়া আপোনাৰ লোনটো পাৰ্টিকুলাৰ লোনটো আপুনি 90 ডেইজৰ ভিতৰত মাৰিব নোৱাৰে, ঠিক আছে, মানে 90 ডেইজৰ মূৰে মূৰে বা 90 ডেইজতকৈ বেছি যদি আপুনি ডিফল্ট কৰে তেতিয়া আপুনি কেটেগৰী 3ত আহি যাব। চ' NPA হৈ যাব এইখিনি। বাৰু NPA যোনবিলাক নহয় আৰু সিহঁতে টাইমলি দিব পৰা নাই, NPA হোৱা নাই এতিয়ালৈকে আৰু টাইমলিও সিহঁতে লোনখিনি কমপ্লিটলি মাৰিব পৰা নাই, তেখেতসকলক ৰিলিফ ছাপৰ্ট দিছিলে আপ টু ₹20,000। আৰু কেটেগৰী 3 যোনবিলাক আছিলে সেইবিলাক হয় যোনবিলাক বৰ'ৱাৰ্ছ আপোনালোকৰ ধৰক লোনছ ল'লে আৰু সিহঁতৰ ধৰক লোন এমাউণ্টটো 90 ডেইজতকৈ ওপৰ হৈ গ'ল, সিহঁতে এবাৰো ধৰক কোনো এটা কিস্তি দিব পৰা নাই, 90 দিনৰ ওপৰ হৈ গৈছে, তেনেকুৱা সিহঁতৰ বৰিংখিনি বা তেনেকুৱা যোনখিনি আপোনালোকৰ কেটেগৰী হয় সেইখিনি কেটেগৰী 3 আণ্ডাৰত অনা হৈছিলে। চ' সেইবিলাকক NPA বুলি কয়। NPA কেটেগৰী যোনখিনি হয় আৰু যোনটো আপোনাৰ AMFIRSৰ যোনটো আপোনালোকৰ ফেজ 2 হয় তাত আপোনালোকৰ কেটেগৰী 3খিনিক ছাপৰ্ট কৰাৰ কথা কৈছিলে। আৰু এনেকুৱা বৰ'ৰ লাইবিলিটিও কিন্তু মনত ৰাখিব ₹25,001 বা ₹50,000ৰ ভিতৰত হ'ব লাগিব, তেতিয়াহে আপোনালোকৰ কেটেগৰী আণ্ডাৰত পৰিব। তাৰপৰা যদি 50,000 টকাও হয় সিহঁতে আপোনালোকৰ কেটেগৰী 3 আণ্ডাৰত নপৰে আৰু অভাৰঅল সিহঁতে এই স্কিমটোৰ সহায় নাপাব, ঠিক আছে। তাৰপিছত VRS দিয়াৰ কথা কৈছিলে দুটা ASAMB, ডেট ইজ আছাম ষ্টেট এগ্ৰিকালচাৰ মাৰ্কেটিং বৰ্ডৰ যোনবিলাক এমপ্লয়িজ হয় সিহঁতক VRSৰ বেনিফিট দিয়াৰ কথা কৈছিলে এলং উইথ গ্ৰেচুইটি পে'মেণ্টছ। তাৰপিছত লেণ্ড প্ৰিমিয়াম ৰেচনেলাইজেশ্যন ফৰ আৰ্বান এৰিয়াছ, এইটো মিছন বসুন্ধৰা 2ৰ লগত জড়িত, ঠিক আছে। তাৰপিছত 108 মৃত্যুঞ্জয় যোনটো ছাৰ্ভিচেছ আছে এতিয়ালৈকে কণ্টিনিউ হৈ আছিলে, চ' এইখিনি কেৰি ফৰৱাৰ্ড কৰাৰ কথা কৈছে, মানে আৰু আগলৈও কণ্টিনিউ কৰাৰ কথা কৈছে। মৃত্যুঞ্জয় ছাৰ্ভিচ যদি চাই 2007ৰ পৰাই অপাৰেশ্যনেল হৈ আছে, এতিয়া ছাৰ্ভ এৰাউণ্ড 65 লাখ পিপল, আৰু এইটো পাৰ্টিকুলাৰ ছাৰ্ভিচেছখিনিক এম্বুলেঞ্চ ছাৰ্ভিচখিনিক কণ্টিনিউ কৰিবলৈ কাৰণে কৈছে, ঠিক আছে। এইখিনি হ'ল তাৰপিছত আপোনালোকৰ এইখিনি আপোনালোকৰ নৱেম্বৰ মাহৰ আছিলে। ষ্টেট হলিডেজ কিছুমান চেঞ্জ কৰিছিলে, যে অভাৰঅল গেজেটেড হলিডে 36 ডেইজৰ আছিলে 2025 চনৰ, ৰেষ্ট্ৰিক্টেড হলিডে 37 ডেইজৰ আছিলে, হাফ হলিডে 18 আছিলে, আৰু হলিডেজ আণ্ডাৰ দ্য নেগচিয়েবল ইনষ্ট্ৰুমেণ্ট NI 1881 18 ডেইজৰ আছিলে। তাৰপিছত ৰেষ্ট্ৰিক্টেড হলিডে এপ্ৰুভেল দিয়া হৈছে কেইটামান নতুন ফেষ্টিভেলক, যেনেকৈ আপুনি ক'ব পাৰে ৰংকেৰ কাৰ্কি বা ৰংকেৰ পূজা, গুৰুদেৱ কালীচৰণ ব্ৰহ্ম জয়ন্তী, সতী ৰাধিকা উৎসৱ, মটক ৰাজা, স্বৰ্গদেউ সৰ্বানন্দ সিংহ দিৱস, তাৰপিছত নুখাই ফেষ্টিভেল, ৱাংগালা, বীৰ ৰাঘৱ মৰাণ দিৱস, আৰু স্পেচিয়েল কেজুৱেল লিভ মাতৃ পিতৃ বন্দনা 20 আৰু 21 নৱেম্বৰত আছিলে 2025। আৰু এইবছৰ যদি চাই মই আপডেটটো দি দিছোঁ, এইবাৰ যোনটো স্পেচিয়েল কেজুৱেল লিভ হয় মাতৃ পিতৃ বন্দনাৰ আণ্ডাৰত, সেইটো আপোনালোকৰ 7, 8 আৰু 15, 16 নেকি জুলাই 2026 আছে, ঠিক আছে। এইখিনি আছিলে আপোনাৰ নৱেম্বৰ মাহৰ ইম্পৰ্টেণ্ট ডিচিশ্যনছখিনি। এতিয়া আমি চাই যাওঁ ডিচেম্বৰখিনি, অ'কে, ডিচেম্বৰ 2024খিনি। চ' ডিচেম্বৰ 2024 যদি চাই 4, 7 আৰু 11 ডিচেম্বৰত হৈছিলে। চ' 4 ডিচেম্বৰখিনি প্ৰথম চাওঁ। আছাম কেটেল প্ৰিজাৰ্ভেশ্যন এক্ট জানে আপোনালোকে 2021 আহিছিলে, তাৰ বিষয়ে আছিলে আপোনালোকৰ। তাৰপিছত চিমলিছ ট্ৰেভেল টু আপকামিং LGBI টাৰ্মিনেল আপোনালোকে জানে, এতিয়া এইটো আপগ্ৰেড কৰা হৈছে। VIP জাংচন এটা ক্ৰিয়েট কৰাৰ কথা কৈছে ইন ধাৰাপুৰ। ইনফেক্ট এতিয়া যদি চাই আমাৰ জালুকবাৰীৰ পৰা ধাৰাপুৰলৈকে আমাৰ য'ত এয়াৰপৰ্ট আছে
তাত যদি চাই তাত এখন উৰণীয়া সেতু বনোৱাৰ কথাও কৈছে গভৰ্ণমেণ্টে। তাৰপিছত এপ্ৰুভ এমেণ্ডমেণ্ট টু দ্য আছাম ফিচাৰিজ এণ্ড এগ্ৰিকালচাৰ ছাৰ্ভিচ ৰুলছ 2024। তাৰপিছত ৰিভাইটেলাইজিং সংস্কৃত এডুকেশ্যন, তাৰ কাৰণে আপোনালোকে জানে চাগে কুমাৰ ভাস্কৰ বৰ্মা সংস্কৃত এণ্ড এনচিয়েণ্ট ষ্টাডি ইউনিভাৰ্চিটি এখন খুলিছে নলবাৰীত, ঠিক আছে। কেতিয়াবা এনেকুৱা ইউনিভাৰ্চিটিবিলাকৰ জেগাৰ নাম সুধি দিব পাৰে, আপোনালোকক মেটচ কৰিবলৈ দিব পাৰে। চ' মনত ৰাখিব কুমাৰ ভাস্কৰ বৰ্মা যোনখন আপোনালোকৰ সংস্কৃত এণ্ড এনচিয়েণ্ট ষ্টাডি ইউনিভাৰ্চিটি সেইখন নলবাৰীত খুলিছে। তেনেকৈ কুমাৰ ভাস্কৰ বৰ্মন সেতু এখন নতুন ব্ৰিজ হয়, সেতু হয়, লেটেষ্ট সেতু হয় আমাৰ অসমত, ঠিক আছে, মনত ৰাখিব। আৰু গুৱাহাটীৰ ওপৰত থাৰ্ড এখন ব্ৰিজ হয় বুলি ক'ব পাৰে। আৰু এইখন আপোনাৰ নৰ্থ গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ লগত গুৱাহাটী যোনটো মেইন চিটি এখনক কানেক্ট কৰিছে। তাৰপিছত এমেণ্ডমেণ্ট কৰা হৈছিলে এইটো আছামিজ লিটাৰী এৱাৰ্ড এণ্ড পেঞ্চন ৰুলছ 1974, ঠিক আছে, এজ আছাম লিটাৰী পেঞ্চন এণ্ড লিটাৰী এৱাৰ্ড ৰুলছ 1974। তাৰপিছত 7 ডিচেম্বৰ 2024 যদি চাই এটা নতুন ডিপাৰ্টমেণ্ট খুলিছিলে আপোনালোকৰ মানে এপ্ৰুভেল পাইছিলে, বাৰাক ভেলী ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট নামৰ। আৰু ইয়াত আপোনালোকৰ কাছাৰ, শ্ৰীভূমি আৰু হাইলাকান্দি লোকসকলৰ কাৰণে এইটো সুবিধা হ'ব। চ' পাৰ্টিকুলাৰলি বাৰাক ভেলী ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট আপোনালোকৰ এপ্ৰুভেল পাইছিলে কেবিনেটৰ অন 7 ডিচেম্বৰ 2024। তাৰ উপৰিও ক্লিন এনাৰ্জি প্ৰডাকশ্যনৰ কাৰণে যদি আপুনি চাই তেতিয়াহ'লে PLI যোনটো আপোনালোকৰ ইনচেণ্টিভ স্কীম হয় তাৰ আণ্ডাৰতে ₹2 পাৰ লিটাৰ ইথানেলৰ কাৰণে দিয়া কথা কৈছে ইনচেণ্টিভ ফৰ পিৰিয়ড অফ 3 years, ঠিক আছে। ফাইনেন্সিয়েল ছাপৰ্ট দিয়াৰ কথা কৈছিলে টু দ্য নেক্সট অফ দ্য কিন অফ ডিচিজ ইনমেটছ। চ' যিসকলে আপোনালোকৰ ধৰক প্ৰিজনত কাৰোবাৰ ধৰক যদি ডেথ হৈ যায়, আননেচাৰেল ডেথ বা আনটাইমলি ডেথ হয়, তেনেকুৱা তেখেতসকল লোকৰ নেক্সট অফ দ্য কিনক কম্পেনচেশ্যন দিয়াৰ কথা কৈছিলে গভৰ্ণমেণ্টে। চ' যদি কোৱাৰেল এমং প্ৰিজনাৰ্ছৰ কাৰণে তেখেতৰ ডেথ হয় তেতিয়াহ'লে 2 lakhs দিয়াৰ কথা কৈছিলে। প্ৰিজন ষ্টাফৰ যদি টৰ্চাৰ বা বিটিঙৰ কাৰণে ডেথ হয় তেনেকুৱা পাৰ্চনৰ এটা নেক্সট অফ দ্য কিনে 3 lakhsকৈ পাব। নেগলিজেঞ্চ ইন ডিউটি বাই প্ৰিজন ষ্টাফৰ কাৰণে যদি তেখেতৰ ডেথ হয় তেতিয়া 4 lakh পাব। নেগলিজেঞ্চ বাই মেডিকেল অফিচাৰ্ছ পেৰামেডিক্সৰ কাৰণে যদি কাৰোবাৰ ডেথ হয় তেতিয়াও তেখেতসকলে 4 lakhsকৈ পাব। আৰু ছুইচাইড কমিটেড বাই প্ৰিজনাৰ যদি হয় তেনেকুৱা ক্ষেত্ৰত তেনেকুৱা নেক্সট অফ দ্য কিনে 3 lakhকৈ পাব। নেক্সট 11 ডিচেম্বৰ 2024 যদি চাই SOP জাৰি কৰা হৈছিলে। To ensure genuineness of Aadhaar applicants, Cabinet has given approval for implementation of a new SOP under the State Government Portal for Aadhaar Enrollment, ঠিক আছে। আৰু এতিয়া বৰ্তমানটো আপোনালোকে জানে আধাৰ এনৰলমেণ্টৰ কথা যে যোনবিলাক যিসকল লোকৰ ব্যক্তি 18 years বা তাতকৈ ওপৰ হয়, চ' নতুন আধাৰ তেখেতসকলে বনাব নোৱাৰে। চ' সৰু ল'ৰা ছোৱালীৰ কথা হ'লে বেলেগ কথা, কিন্তু 18 years এণ্ড এবভ যদি কোনোবা পাৰ্চন হয় সিহঁতৰ আধাৰ কাৰ্ড নতুনকৈ এতিয়া বনাব নোৱাৰে, ঠিক আছে, বৰ্তমান স্থগিত কৰি ৰাখিছে। তাৰপিছত যদি চাই বাকী আৰু খাজনাৰ লগত জড়িত এটা নিউজ আছিলে। তাৰপিছত ইজ অফ লেণ্ড অ'নাৰশ্বিপ ফৰ পাব্লিক ইনষ্টিটিউশ্যনছ, ঠিক আছে, এইখিনি নালাগে বাৰু। তাৰপিছত আমি ডিচেম্বৰৰ পৰা পিছত জানুৱাৰীলৈ আহোঁ, জানুৱাৰী 2025। চ' জানুৱাৰী 2025 যদি চাই 3 দিন হৈছিলে কেবিনেটৰ মিটিং, 1 জানুৱাৰী 2025, 10 জানুৱাৰী 2025 আৰু 31 জানুৱাৰী 2025। চ' প্ৰথমতে স্বাগত সতীৰ্থৰ কথা লিখিছিলে। স্বাগত সতীৰ্থ যোনটো হয় পৰ্টেল, তাৰ এইটো জানে আপোনালোকে কিহৰ কাৰণে আছে, ফৰ দ্য মিউচুৱেল ট্ৰান্সফাৰ অফ গ্ৰেড 3 এণ্ড গ্ৰেড 4 এমপ্লয়িজ। চ' সমান গ্ৰেড পে' পে স্কেল গ্ৰেড পে' গোটেইখিনি সমান হ'ব লাগিব আৰু ডিপাৰ্টমেণ্টটো তেনেকুৱা একেই হ'ব লাগিব। চ' তেতিয়া যদি চেম আপোনালোকৰ তেনেকুৱা হয়, গোটেইখিনি বস্তু ক্ৰাইটেৰিয়া মেটচ হয়, তেতিয়াহে আপোনালোকৰ মিউচুৱেল ট্ৰান্সফাৰ পচিবল হয়। তাৰপিছত বুষ্ট টু কানেক্টিভিটি এণ্ড ৰেল ডেভেলপমেণ্ট, ইয়াত যদি চাই 104টা প্ৰজেক্টছ মানে এপ্ৰুভ কৰিছিলে ইন 12 districts অফ আছাম। হৰ ঘৰ জলৰ কাৰণে যদি চাই বিশেষকৈ 4খন টাউন, শিৱসাগৰ, ডিব্ৰুগড়, তেজপুৰ আৰু লখিমপুৰৰ কাৰণে আণ্ডাৰ দ্য আৰ্বান ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট ফাণ্ড 207 crores দিয়া হৈছিলে ৱাটাৰ ছাপ্লাই প্ৰজেক্টছখিনি কমপ্লিট কৰিবলৈ। আছাম ৰেজিষ্ট্ৰেশ্যন অফ বাৰ্থছ এণ্ড ডেথ এমেণ্ডমেণ্ট ৰুল 2024 কৰা হৈছিলে। তাৰপিছত 10 জানুৱাৰীত আপোনাৰ যদি চাই আৰ্বান প্লেনিং ইম্প্ৰুভ কৰিবলৈ কাৰণে ডাইৰেক্টৰেট অফ টাউন এণ্ড কাণ্ট্ৰি প্লেনিং ৰিষ্ট্ৰাকচাৰ কৰাৰ কথা কৈছে, ঠিক আছে। তাৰপিছত ডেইৰী ৰিভলিউশ্যন যদি চাই তাৰ কাৰণে 2টা মিল্ক প্ৰচেছিং প্লেণ্ট যোৰহাট আৰু ডিব্ৰুগড়ত এষ্টাব্লিছ কৰাৰ কথা কৈছিলে উইথ 100 trillion লিটাৰ পাৰ ডে, ঠিক আছে। তাৰপিছত বুষ্ট টু ডেইৰী ফাৰ্মাৰ্ছ, তাৰ কাৰণে আপুনি যদি চাই যোনবিলাক ডেইৰী ফাৰ্মাৰ আহে যোনে ধৰক আপোনালোকৰ প্ৰডিউচবিলাক চেল কৰি আছে থ্ৰু দ্য ডেইৰী কোঅপাৰেটিভ ছ'চাইটিজ, তেখেতসকলক আপোনালোকৰ পাৰ লিটাৰ 5 rupees ছাবচিডি দিয়াৰ কথা কৈছিলে থ্ৰু DBT। তাৰপিছত যদি আপুনি চাই ছাপৰ্টিং নেচাৰ বেছড ইণ্ডাষ্ট্ৰিজ, তাৰ কাৰণে আপোনালোকৰ অইল পাম কেছ ক্ৰপ হিচাপে অসমত এডপ্ট কৰাৰ কথা কৈছিলে, নটিফাই কৰিছিলে, ঠিক আছে। অইল পাম আপোনালোকে কেছ ক্ৰপ হিচাপে এতিয়া বেচিব পাৰে। আৰু যোনবিলাক ইণ্ডাষ্ট্ৰিয়েল ষ্টেটছ হয় সিহঁতক আপোনালোকৰ উডবেড ইণ্ডাষ্ট্ৰিজত বেছি ফ'কাছ কৰিব দিছিলে, ঠিক আছে। টি টুৰিজম প্ৰমোট কৰিবলৈ কাৰণে 2টা প্ৰজেক্ট আপোনাৰ লেপেটকটা টি ষ্টেট ডিব্ৰুগড় আৰু দুৰাং টি ষ্টেট শোণিতপুৰত, ঠিক আছে। এই দুখনত আপোনালোকৰ টি টুৰিজমৰ কাৰণে মানে প্ৰমোট কৰিবলৈ কাৰণে কেবিনেটে সিদ্ধান্ত লৈছে। তাৰপিছত এনচিয়ৰিং লেণ্ড টু ইণ্ডিজিনিয়াছ কমিউনিটিজ, চ' যোনবিলাক খিলঞ্জীয়া
কমিউনিটি হয় সিহঁতৰ মন্দিৰ নামঘৰ এটচেট্ৰা সেইবিলাকৰ কাৰণে আপোনালোকৰ কেবিনেটে মানে সহায় আগবঢ়াইছিলে আৰু তাৰ উপৰি যদি চাই ৰিলিফ টু স্মল ফাৰ্মাৰ্ছ এইবিলাক দিয়া আছে প্ৰভিঞ্চিয়েলাইজেশ্যন অফ স্কুল যিবিলাক স্কুল ধৰক এষ্টাব্লিছ হৈছিলে প্ৰায় টু 2006 চ' সেইবিলাক স্কুলক প্ৰভিঞ্চিয়েলাইজ কৰাৰ কথা কৈছিলে তাৰপিছত 31 জানুৱাৰী 2025 যদি চাই পলিচিজ ফৰ বিকশিত ভাৰত তাত আপোনালোকৰ 3টা নতুন পলিচিৰ কথা মেনশ্যন কৰিছিলে কেবিনেটত এটা হ'ল আছাম ষ্টাৰ্টআপ এণ্ড ইনোভেশ্যন পলিচি 2025 আনটো হ'ল আছাম এৰোস্পেচ এণ্ড ডিফেন্স মেনুফেকচাৰিং পলিচি 2025 এণ্ড থাৰ্ড হ'ল আছাম একশ্যন প্লেন অন বায়' E3 পলিচি তাৰপিছত বসুন্ধৰা 3 যোনটো টাইমলাইন হয় তাক এক্সটেণ্ড কৰাৰ কথা কৈছিলে টু ইলিজিবল পাৰ্চনছ টিল 1 জানুৱাৰী 2025 তাৰপিছত যোনবিলাক আপোনালোকৰ পাৰ্টিকুলাৰ কমিউনিটিজ হয় বিলং টু কোচ ৰাজবংশী মটক মৰাণ চুতীয়ান আহোম কমিউনিটিজ সিহঁতক আৰু যদি তেখেতসকলৰ আপোনালোকৰ ধৰক এপ্লিকেশ্যন যদি কিবা এটা কাৰণত ধৰক ৰিজেক্ট হৈছিলে ইন দ্য মিছন বসুন্ধৰা 2 তেখেতসকলে আপোনালোকৰ ডমিচাইল মানে 3 জেনেৰেশ্যনৰ যোনটো ডমিচাইল পলিচি তাৰ পৰা মানে আপোনালোকৰ ৰিহাই দিয়াৰ কথা কৈছিলে ঠিক আছে মানে এক্সেপশ্যন দিয়াৰ কথা কৈছিলে আৰু সিহঁতৰ এপ্লিকেশ্যনছখিনি আকৌ নতুনকৈ ৰিভিউ কৰাৰ কথা কৈছিলে আপোন ঘৰৰ বেনিফিট যোনখিনি হয় সেইখিনি কণ্টিনিউ কৰাৰ কথা কৈছিলে আৰু আপোন ঘৰত যদি চাই ₹30 lakhsলৈকে লোন দিয়ে গভৰ্ণমেণ্টে উইথ এ ইণ্টাৰেষ্ট ছাবভেনশ্যন অফ 1% ঠিক আছে তাৰপিছত যদি চাই বাকী ইম্পৰ্টেণ্ট নিউজ এনকাৰেজিং ষ্টাৰ্টআপছ এইটো চাওক এটা নতুন ডিপাৰ্টমেণ্ট যেনেকৈ আমি চাইছিলোঁ ডিপাৰ্টমেণ্ট অফ ভাৰত ডেভেলপমেণ্ট আছিলে তেনেকৈ ডিপাৰ্টমেণ্ট অফ ইন'ভেশ্যন ইনকুবেশ্যন এণ্ড ষ্টাৰ্টআপ এইটো ষ্টাৰ্ট কৰিছিলে গভৰ্ণমেণ্টে মহিলা মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ আণ্ডাৰত যদি চাই 10,000 চিট ফাণ্ড দিয়াৰ কথা কৈছিলে আপোনালোকে জানে এইটো পিছত 25,000 আৰু পিছত যদি চাই আপোনালোকে এৰাউণ্ড 1 লাখলৈকে মানে লাষ্টত গৈ ফাইনেলি পাব চ' তাতো কিছুমান কণ্ডিশ্যনছ আছে বহুতখিনি চ' লাখপতি দিদি তেনেকৈ বা লাখপতি বাইদেউ বনোৱাৰ কথা কৈছিলে চ' মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানটো ইম্পৰ্টেণ্ট হয় ঠিক আছে তাৰপিছত আমি চাম এতিয়া জানুৱাৰী চালোঁ 2025 এতিয়া আমি ফেব্ৰুৱাৰীখিনি চাম 2025 ফেব্ৰুৱাৰীত আমি যদি চাওঁ কেতিয়া হৈছিলে মিটিংখিনি সেইটো হৈছিলে আপোনালোকৰ 5th 16th আৰু 23rd ফেব্ৰুৱাৰীত অ'কে চ' প্ৰথম 5th ফেব্ৰুৱাৰীত যদি চাই আপোনালোকে প্ৰিভেণ্টিং লিকেজ অফ ভেট চ' আপোনালোকৰ যোনটো ভেলু এডেড টেক্স হয় তাৰ লিকেজটো কণ্ট্ৰল কৰিবলৈ কাৰণে আপোনালোকৰ ড্ৰাফ্ট আছাম ভেট এমেণ্ডমেণ্ট ৰুল 2025 আনিছিলে যে যোনবিলাক আপোনালোকে টেক্সেবল আইটেমছ সেইবিলাকক মনিটৰ কৰিবলৈ যোনবিলাক টেক্সেবল গুডছ ইনফেক্ট অসমৰ বাহিৰত যায় ঠিক আছে থ্ৰু ৰেল ৰোড অৰ এয়াৰ সেইবিলাকক মনিটৰ কৰিবলৈ কাৰণে এইখিনি কৰা হৈছিলে এমেণ্ডমেণ্ট তাৰ উপৰিও মেণ্ডেটছ নো পাৰ্চন টেকিং ডেলিভাৰী গুডছ কামিং ইন টু আছাম ইন এনি ফৰ্ম যদি 250 লিটাৰ্ছ বা তাতকৈ বেছি হয় উইদাউট ভেলিড ডকুমেণ্ট সেইবিলাক বস্তু অসমলৈ আনিব দিয়া নহ'ব ইনফেক্ট সেইবিলাকৰ কি হ'ব আপোনালোকৰ থ'ৰ'জ ইনস্পেকশ্যন হ'ব চেকিং হ'ব তাৰপিছতে আপোনালোকৰ ভেট কটাৰ পিছতে সিহঁতক এণ্ট্ৰি দিব ঠিক আছে এপ্ৰুভেল টু ৰুলছ যদি চাই আপোনালোকে কিছুমান ৰুলছত এপ্ৰুভেল দিয়া হৈছিলে কেবিনেটৰ যেনেকৈ ড্ৰাফ্ট আছাম আৰ্বান ৱাটাৰ বডিজ প্ৰিজাৰ্ভেশ্যন এণ্ড কনজাৰ্ভেশ্যন ৰুল 2025 তাত কেবিনেটে এপ্ৰুভেল দিছিলে আছাম মিউনিচিপেল এমপ্লয়িজ প্ৰভিঞ্চিয়েলাইজেশ্যন বিল 2025 এইখনকে এপ্ৰুভেল দিছিলে আছাম ছেকেণ্ডেৰী এডুকেশ্যন প্ৰভিঞ্চিয়েলাইজ স্কুল ছাৰ্ভিচ 5th এমেণ্ডমেণ্ট ৰুল 2024 আৰু এপ্ৰুভেল ফৰ ইউটিলাইজেশ্যন অফ আছামিজ লেংগুৱেজ টিচাৰ ছাৰ্ভিচেছ ইন আছামিজ এণ্ড আদাৰ মিডিয়াম স্কুলছ টু এনচিয়ৰ বেনিফিট অফ ষ্টুডেণ্টছ এক্ৰছ দ্য ষ্টেট BTRৰ হায়াৰ এডুকেশ্যন ষ্ট্ৰেংথেন কৰিবলৈ কাৰণে ৰেগুলাৰ ষ্টেটিউট তাৰ এপ্ৰুভেল দিয়া হৈছে টু গভৰ্ণমেণ্ট ইউনিভাৰ্চিটি ইনক্লুচিভ এডুকেশ্যন এনচিয়ৰ কৰিবলৈ কাৰণে 25% ৰিজাৰ্ভেশ্যন দিয়াৰ কথা কৈছিলে ফ্ৰম দ্য EWS ইন দ্য আনএডেড প্ৰাইভেট স্কুলছ টু কমপ্লাই উইথ দ্য প্ৰভিজনছ অফ RT Act ইনফেক্ট RT Actত এইটো আছিলেই মানে প্ৰভিজন যে আপোনালোকৰ যোনবিলাক আনএডেড প্ৰাইভেট স্কুলছ হয় সিহঁতে আপোনালোকৰ 25% ৰিজাৰ্ভেশ্যন ৰাখিব লাগিব ফৰ দ্য ইকনমিকেলি এণ্ড ছ'চিয়েলি ৱেলফেয়াৰ যোনবিলাক ইকনমিকেলি উইকাৰ ছেকশ্যন আছে EWS ষ্টুডেণ্টছ হয় সিহঁতৰ কাৰণে 25% ৰিজাৰ্ভেশ্যন ৰাখিব লাগে চ' তাক কমপ্লাই কৰিবলৈ কাৰণে গভৰ্ণমেণ্টে ষ্টেপছ লৈছে তাৰপিছত ফেয়াৰ প্ৰাইচ শ্বপছবিলাকৰ ৰিনিউৱেল কথা কৈছে যে আপোনালোকে FPSৰ ৰিনিউৱেল যোনটো হয় ইট হেজ বিন এক্সটেণ্ডেড টু 5 years আৰু তাৰ কাৰণে আপোনালোকৰ আছাম পাব্লিক ডিষ্ট্ৰিবিউশ্যন অফ আৰ্টিকলছ এমেণ্ডমেণ্ট অৰ্ডাৰ 2025 আনিছে তাৰপিছত এনকাৰেজিং ইণ্ডাষ্ট্ৰিজ তাৰ কাৰণে আপোনালোকৰ গভৰ্ণমেণ্টে ক্লাষ্টাৰ ডেভেলপমেণ্ট ৱৰ্কৰ ওপৰত ফ'কাছ কৰিছে স্মল ইণ্ডাষ্ট্ৰিজ 16 ফেব্ৰুৱাৰী 2025 যদি চাই মেগা ইণ্ডাষ্ট্ৰিয়েল পাৰ্ক এখন মৰিগাঁৱত বহাইছিলে তাৰপিছত আপোনালোকৰ আছাম ইণ্টিগ্ৰেটেড ক্লিন এনাৰ্জি পলিচি 2025ত এপ্ৰুভ কৰিছিলে তাৰপিছত ক্লিন এনাৰ্জিৰ কাৰণে APDCLৰ যোনটো আপোনালোকৰ লেটাৰ অফ একচেপ্টেঞ্চ হয় টু ছাকচেছফুল বিডাৰ্ছ ফৰ এ 250 মেগাৱাট চ'লাৰ প্লেণ্ট এণ্ড চ'লাৰ পাৰ্ক কমন ইনফ্ৰাষ্ট্ৰাকচাৰ আণ্ডাৰ মুখ্যমন্ত্ৰী শক্তি প্ৰকল্প এইখনক এপ্ৰুভেল দিয়া হৈছিলে অসমৰ 8th নেশ্যনেল পাৰ্ক যোনখন হয় চিকনা গোৱালল নেশ্যনেল পাৰ্ক যোনখন চিৰাং আৰু কোকৰাঝাৰ ডিষ্ট্ৰিক্টত আছে এইখন এপ্ৰুভেল দিয়া হৈছিলে চ' আমি বিবেকানন্দ ইউনিভাৰ্চিটি মনত ৰাখিব এখন ইম্পৰ্টেণ্ট হয় এখন প্ৰাইভেট ইউনিভাৰ্চিটি হয় নগাঁও চিৰাং ডিষ্ট্ৰিক্ট BTRত এখন এষ্টাব্লিছ কৰিছে
তাৰপিছত প্ৰাইভেট ইনক্ৰিমেণ্টছ টু আয়ুৰ্বেদিক ডক্টৰ চ' তিনিটা পোষ্ট গ্ৰেজুৱেট ইনক্ৰিমেণ্ট দিয়া হ'ব টু দ্য আয়ুৰ্বেদিক ডক্টৰ হু হেজ কমপ্লিটেড 3 years of post graduate course institutions which are recognized by the National Commission for Indian System of Medicine. তাৰ উপৰিও 7খন অট'নমাছ কাউন্সিলৰ কিছুমান এমেণ্ডমেণ্ট আনিছে যেনে এপ্ৰুভেল অফ এমেণ্ডমেণ্ট টু 7 অট'নমাছ কাউন্সিলছ যেনেকৈ আপোনাৰ 7খন অট'নমাছ কাউন্সিল কোনকেইখন যেনেকৈ মিচিং ৰাভা হাছং তাৰপিছত আপোনালোকৰ ঠেঙাল সোণোৱাল কছাৰী ঠেঙাল কছাৰী দেউৰী বড়ো কছাৰী আৰু তিৱা এইখিনি অট'নমাছ কাউন্সিলক কিছুমান এমেণ্ডমেণ্ট আনিছিলে এইখিনি এপ্ৰুভেল দিছে ঠিক আছে বাকী যদি চাই এপ্ৰুভেল টু দ্য MOUs ডিউৰিং এডভান্টেজ আছাম 2025 ফেব্ৰুৱাৰীত আপোনালোকে জানে এডভান্টেজ আছাম যোনটো হৈছিলে চ' তাত আপোনালোকে MOUs কিছুমান চাইন কৰিছিলে এৰাউণ্ড 1.22 লাখ ক্ৰ'ৰ্ছৰ এইখিনি এপ্ৰুভ কৰিছে কেবিনেটে তাৰ উপৰিও টেক্সটাইল এণ্ড এপ্ৰেল ইণ্ডাষ্ট্ৰীক বুষ্ট কৰিবলৈ কাৰণে আপোনালোকৰ টেক্সটাইল এণ্ড এপ্ৰেল পলিচি 2025খনক এপ্ৰুভেল দিছিলে আৰ্বান ইনফ্ৰাষ্ট্ৰাকচাৰক ডেভেলপ কৰিবলৈ কাৰণে ইন দ্য টায়াৰ 2 এণ্ড টায়াৰ 3 চিটিজ কিছুমান এপ্ৰুভেল দিছিলে তাৰপিছত নতুন এখন ফ্লাইঅভাৰ ডিব্ৰুগড়ত আনিছিলে ইন দ্য আমোদাবাদী জংচন অল্ড নেশ্যনেল হাইৱে 37ৰ ওপৰত তাৰপিছত ক্ৰিয়েটিভ এনভাইৰনমেণ্ট ফৰ বায়'টেকনলজিৰ কাৰণে আপোনালোকৰ বায়' E3 পলিচি আনিছিলে তাৰপিছত ডাইনামিক এচিউড কেৰিয়াৰ প্ৰগ্ৰেশ্যন DACP স্কিমৰ আণ্ডাৰ 2025 যদি চাই যোনবিলাক গভৰ্ণমেণ্ট যোনবিলাক ডক্টৰ্ছ আছে আপোনালোকৰ উইচ হু আৰ ছাৰ্ভিং এজ ফেকাল্টি মেম্বাৰ্ছ ইন মেডিকেল কলেজ এণ্ড সিহঁতক আপোনালোকৰ ষ্টেট মেডিকেল ছাৰ্ভিচেছত নিজৰ ছাৰ্ভিচেছ আকৌ ৰিটেইন কৰিবলৈ কাৰণে গভৰ্ণমেণ্টে এলাউ কৰিছিলে ঠিক আছে চ' তাত এপ্ৰুভেল দিছিলে কেবিনেটে চ' এইখিনি হ'ল ফেব্ৰুৱাৰী মাহৰ নেক্সট উইল গো টু দ্য মাৰ্চ 2025 যোনখিনি ইম্পৰ্টেণ্ট আছে আমি চাই যাওঁ চ' মাৰ্চ 2025 যদি আমি চাওঁ 4 মাৰ্চ 9 মাৰ্চ 20 মাৰ্চ আৰু 27 মাৰ্চ 4খন কেবিনেটৰ মিটিং হৈছিলে চ' প্ৰথমতে গ্ৰেটিটিউড টু ৰতন টাটা ইয়াত যদি চাই ৰতন টাটাই ইলেক্ট্ৰনিক্স এতিয়া আপোনালোকে জানি চাগে যোনখন আমাৰ টাটা অ'চেট চেণ্টাৰ জাগিৰ ৰোডত আছে তাৰ নামটো চেঞ্জ কৰা হৈছে টু ৰতন টাটা ইলেক্ট্ৰনিক চিটি RTEC জাগিৰ ৰোড তাৰ উপৰিও যদি চাই ৰুৰেল ইনফ্ৰাষ্ট্ৰাকচাৰ ইম্প্ৰুভ কৰিবলৈ কাৰণে আপোনালোকৰ এটা পাৰ্টিকুলাৰ মানে এখন নন প্ৰফিট স্পেচিয়েল পাৰ্পজ ভেহিকেল ক্ৰিয়েট কৰা হৈছিলে বিটুইন পেন IIT এলুমিনি ৰিচ এণ্ড যোনটো আপোনালোকৰ অসমৰ ASRLMS আছে ঠিক আছে আৰু এই পাৰ্টিকুলাৰ SPVখনৰ নাম কি হ'ব আপোনালোকৰ পাৰাছ ফাউণ্ডেশ্যন ঠিক আছে মনত ৰাখিব পাৰাছ ফাউণ্ডেশ্যন কিহৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব বিকজ দে উইল বি প্ৰভাইডিং ইনষ্টিটিউচনেল ইনফ্ৰাষ্ট্ৰাকচাৰ ফৰ হাই কোৱালিটি ভোকেশ্যনেল এডুকেশ্যন এণ্ড স্কিল ডেভেলপমেণ্ট আৰু তাৰ কাৰণে যদি এই SPVখনত চাই টোটেল প্ৰজেক্টটো 90 ক্ৰ'ৰ্ছৰ হয় আৰু ষ্টেটে ইয়াত 10% ফাণ্ডিং দিব ঠিক আছে অপৰচুনিটিজ ফৰ আছাম ইঞ্জিনিয়াৰ্ছ ইয়াত যদি চাই আপোনালোকৰ PWD ষ্টেণ্ডাৰ্ড বিডিং ডকুমেণ্টত যদি চাই কিছুমান আপোনালোকৰ ক্ৰাইটেৰিয়া থাকে প্ৰি কোৱালিফিকেশ্যন ক্ৰাইটেৰিয়া সেইখিনি ৰিলেক্স কৰা হৈছে যাতে নতুন ইঞ্জিনিয়াৰ্ছবিলাক চিভিল ইঞ্জিনিয়াৰ্ছখিনি এনেকুৱা বিডিঙত পাৰ্ট ল'ব পাৰে যিসকল আনএমপ্লয়ড বা গ্ৰেজুৱেট আছে আনএমপ্লয়ড গ্ৰেজুৱেট বা ডিপ্ল'মা ইঞ্জিনিয়াৰ্ছ ফ্ৰম আছাম সিহঁতেও এতিয়া ইণ্ডিভিজুৱেল কণ্ট্ৰেক্টৰ হিচাপে বিডিঙত পাৰ্ট ল'ব পাৰিব ঠিক আছে তাৰপিছত দে মিট এ নেট ৱৰ্থ ৰিকুৱাৰমেণ্ট চ' সিহঁতক কিমান লাগিব যোনটো আপোনাৰ যোনটো আপোনালোকৰ NIT ভেলিউ হয় তাৰ 35% সিহঁতে কিমান মানে আপোনাৰ নেটৱৰ্থ ৰিকুৱাৰমেণ্ট লাগিব সিহঁতক ঠিক আছে আৰু যদি সিহঁতৰ তাত ইমান নাথাকে তেতিয়াহ'লে জইণ্ট ভেঞ্চাৰ সিহঁতে ফৰ্ম কৰিব পাৰে উইথ আদাৰ ফাইনেন্সিয়েল পাৰ্টনাৰ্ছ ঠিক আছে চ' এইখিনি কৰা হৈছে বেম্বো বেছড ইকনমিৰ কাৰণে যদি চাই PW যোনটো চিডিউল অফ ৰেটছ হয় তাত আপোনালোকৰ ইঞ্জিনিয়াৰ্ড বেম্বো কম্প'জিটিভ মেটেৰিয়েল হিচাপে এলাউ কৰিছিলে আৰু কৈছিলে যে এটলিষ্ট যোনটো নিউ পাব্লিক বিল্ডিংছ হয় তাত এটলিষ্ট 5% আপোনালোকৰ ইঞ্জিনিয়াৰ্ড বেম্বো বেছড মেটেৰিয়েল ইউজ কৰিব লাগিব নতুন ইউনিভাৰ্চিটি এষ্টাব্লিছ কৰাৰ কথা কৈছে যেনেকৈ এডটেক স্কিল ইউনিভাৰ্চিটি তিনিচুকীয়াত আৰু মা কামাখ্যা নেশ্যনেল ইউনিভাৰ্চিটি আছাম ঠিক আছে প্ৰাইভেট ইউনিভাৰ্চিটিক ৰেগুলেট কৰিবলৈ কাৰণে আছাম প্ৰাইভেট ইউনিভাৰ্চিটি এক্ট 2007ত এমেণ্ডমেণ্ট আনিছিলে আৰু সেইখিনি আছিলে নিউজত তাৰপিছত ইজ অফ ডুইং বিজনেছৰ কাৰণে যদি চাই অসমত দুটা পাৰ্টিকুলাৰ পলিচি এপ্ৰুভ কৰিছে এটা হ'ল আছাম ইলেক্ট্ৰনিক চিষ্টেম ডিজাইন এণ্ড মেনুফেকচাৰিং পলিচি 2025 আনটো হ'ল আছাম ফাৰ্মাচিউটিকেল এণ্ড মেডিকেল ডিভাইচ পলিচি 2025 ফ্লাড কণ্ট্ৰলৰ কাৰণে যদি চাই আপোনালোকে এইখিনি দিছিলে তাৰপিছত 9 মাৰ্চ 2025 আহিছিলে ৰেগুলেটিং কোচিং ইনষ্টিটিউটছ চ' যোনবিলাক কোচিং ইনষ্টিটিউটছ আছে সিহঁতৰ তাত আপোনালোকৰ ষ্টুডেণ্টছবিলাকৰ ৰাইটছখিনি এনচিয়'ৰ কৰিবলৈ কাৰণে আছাম কোচিং ইনষ্টিটিউট কণ্ট্ৰল এণ্ড ৰেগুলেশ্যন এক্ট 2025খন আনিছিলে তাৰপিছত আছামৰ কালচাৰেল হেৰিটেজৰ পইণ্ট অফ ভিউৰ পৰা যদি চাই মাজুলী আৰু শিৱসাগৰ ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইটৰ কাৰণে নমিনেট কৰিছে ঠিক আছে মানে প্ৰপ'জেলখিনি দিছে আৰু আগবঢ়াই যাতে টেণ্টেটিভ চাইটছত সিহঁতৰ এই জেগাখিনিৰ নামখিনি আহক ঠিক আছে তাৰপিছত বাকী যদি চাই এনচিয়ৰিং ফেয়াৰ কণ্ডাক্ট অফ ইলেকশ্যনছ নিটৰ কাৰণে আপোনালোকে জানে প্ৰাইভেট নিট চেণ্টাৰ্ছবিলাকৰ ইৰেগুলাৰিটিজখিনি ইনভেষ্টিগেশ্যন কৰিব দিছিলে বাই দ্য আছাম পুলিচ তাৰ উপৰিও যদি চাই কেবিনেট হেজ ৰিজল্ভ টু ৰিকুৱেষ্ট NTA কিছুমান ৰিকুৱেষ্ট কৰিছে যে এলাউ নিট চেণ্টাৰ্ছ অনলি ইন দ্য গভৰ্ণমেণ্ট স্কুলছ চ' এতিয়া প্ৰাইভেট স্কুলছবিলাকত নিট চেণ্টাৰ এলাউ কৰি মানা কৰিছিলে
তাৰ উপৰিও নিটছ যোনবিলাক এক্সাম হয় ডিষ্ট্ৰিক্ট লেভেলত সেইবিলাক ডিষ্ট্ৰিক্ট কমিশ্যনৰ আণ্ডাৰত ছুপাৰভিজনৰ আণ্ডাৰত কণ্ডাক্ট কৰাৰ কথা কৈছে তাৰপিছত ঠিক আছে এইখিনি দিছে তাৰপিছত ইণ্ডাষ্ট্ৰিয়েল গ্ৰোথ এণ্ড মেগা পাৰ্কছত যদি আমি চাওঁ সেই ইণ্ডাষ্ট্ৰিয়েল পাৰ্ক আৰু এখন স্মাৰ্ট টাউনশ্বিপ হাজো কামৰূপত গ্ৰেণ্ট কৰিছিলে তাৰ উপৰিও মেগা ইণ্ডাষ্ট্ৰিয়েল পাৰ্কছ কামৰূপৰ মৰিগাঁৱত অহাৰ কথা কৈছে ভিভান্তা গুৱাহাটীক আপগ্ৰেড কৰাৰ কথা কৈছিলে টুৰিজম ডিপাৰ্টমেণ্টৰ আণ্ডাৰত তাৰপিছত বুষ্টিং লোকেল ইকনমিক ডেভেলপমেণ্ট চ' তাৰ কাৰণে আপোনালোকৰ চিডবি ক্লাষ্টাৰ ডেভেলপমেণ্ট ফাণ্ড এটা ক্ৰিয়েট কৰাৰ কথা কৈছে ঠিক আছে মানে ইনফেক্ট ক্ৰিয়েট হৈছে তাত আপোনালোকৰ 21.52 ক্ৰ'ৰ্ছৰ কেবিনেটে এটা এমাউণ্ট চেংচন কৰিছে ঠিক আছে যাতে আৰু ফাৰ্ষ্ট মানে আপোনালোকৰ MSME ছেক্টৰত চিডবি ক্লাষ্টাৰ ডেভেলপমেণ্ট ফাণ্ডৰ পইচাখিনি ইউজ কৰি MSME ছেক্টৰত যাতে আৰু আগবাঢ়িব পাৰে তাৰপিছত ছেটিং আপ ড্ৰাইভাৰ ট্ৰেইনিং চেণ্টাৰ্ছ চ' আপোনালোকৰ অট'মেটেড ড্ৰাইভাৰ টেষ্টিং ট্ৰেকছ থকা কিছুমান এক্ৰেডিটেড ড্ৰাইভাৰ ট্ৰেইনিং চেণ্টাৰ্ছ এষ্টাব্লিছ কৰাৰ কথা কৈছিলে ইন ডিব্ৰুগড় নগাঁও বিশ্বনাথ বৰপেটা এণ্ড কামৰূপ ৰুৰেল উইদিন 5 months আৰু তাৰ উপৰিও প্লেন টু এষ্টাব্লিছ 1 ADTC পাৰ লেজিছলেটিভ এছেম্বলি উইথ ডিটেইল গাইডলাইনছ টু ফ'ল' ঠিক আছে প্ৰতিটো LACত এটা ADTC খোলাৰ কথা কৈছিলে MBBS আৰু BDS এডমিশ্যন ৰুলত কিছুমান এমেণ্ডমেণ্ট কৰিছিলে ঠিক আছে চ' যোনটো আপোনালোকৰ চৰ অঞ্চলৰ যোনবিলাক ষ্টুডেণ্ট হয় সিহঁতৰ কাৰণে এটা কোটা আছিলে আণ্ডাৰ দ্য আছাম MBBS BDS এডমিশ্যন ৰুল 2017 তো এমেণ্ডমেণ্ট কৰিছিলে 2024 আৰু এজ পাৰ ডেট 2025-26 পৰা আপোনালোকৰ এতিয়া চৰ এৰিয়া যোনটো কোটা আছিলে এইটো ৰিভ'ক কৰিছে বা উঠাই দিছে তাৰপিছত 20 মাৰ্চ 2025 যদি চাই PRC ফৰ মৰাণ কমিউনিটি যোনবিলাক মৰাণ কমিউনিটি লোক আপোনালোকৰ অৰুণাচলৰ বৰ্ডাৰিং এৰিয়াত আছে আপোনালোকৰ অসমত ঠিক আছে আৰু যদি সিহঁতৰ PRC বা এনচেষ্ট্ৰেল লিংকছ আছে অসমত তেখেতসকলেও OBC এপ্লাই কৰিব পাৰিব PRC এপ্লিকেশ্যনছ বা সেই কোটা PRC পাব তেনেকুৱা মৰাণ লোকসকলে তাৰপিছত চেলিব্ৰেটিং দ্য লাইফ অফ গোলাপ বৰবৰা চ' আপোনালোকে জানে তেখেতৰ CM লিড গোপাল বৰবৰাৰ কথা কৈছে চ' তেখেতৰ বাৰ্থ এনিভাৰ্চাৰী ষ্টেট ফাংচন হিচাপে চেলিব্ৰেট কৰাৰ কথা কৈছে অবজাৰ্ভ কৰাৰ কথা কৈছে 29 আগষ্ট 2025 অনৱাৰ্ডছ তাৰপিছত নধানু ৰাম ৰাজবংশী চিভিল হস্পিটেল এখন ক'ত আছে গোৱালপাৰা ইট হেজ বিন ৰিনেমড এজ শ্বহীদ নিধানু ৰাম ৰাজবংশী চিভিল হস্পিটেল যোনখন হয় গোৱালপাৰা ইট হেজ বিন ৰিনেমড এজ শ্বহীদ নিধানু ৰাম ৰাজবংশী চিভিল হস্পিটেল গোৱালপাৰা ঠিক আছে ষ্টেট ৱাইড আপুনি যদি চাই হেল্থ এণ্ড ৱেলনেছ কেম্পেইনৰ কথা কৈছে তাৰপিছত ৱেভিং অফ লিমিটছ ফৰ NHM এমপ্লয়িজ এমেণ্ডমেণ্ট টু কামাতাপুৰ অট'নমাছ কাউন্সিল এক্ট 2020 নিউ ডেভেলপমেণ্ট এটা নতুন ডেভেলপমেণ্ট ব্লক আপোনালোকৰ আহিছিলে ইন জোনাই LAC আৰু যদি চাই মানে আপোনালোকৰ যোনটো ধেমাজি জিলা হয় তাৰে আপোনালোকৰ জোনাই LACৰ ভিতৰত আপোনালোকৰ এটা নতুন ডেভেলপমেণ্ট ব্লক বনাইছে আৰু তাৰ নামটো হ'ল চিমেণ্ট CC টংগানী ডেভেলপমেণ্ট ব্লক তাৰপিছত ষ্ট্ৰেংথেনিং টি গাৰ্ডেন যিবিলাক আছে আপোনালোকৰ এইখিনি আছাম মাইনৰ মিনাৰেল কনচেশ্যন এমেণ্ডমেণ্ট ৰুলছ আহিছিলে 2025ত তাৰপিছত AICT পে স্কেল ফৰ যোনটো ডক্টৰ ভূপেন হাজৰিকা ৰিজনেল গভৰ্ণমেণ্ট ফিল্ম এণ্ড টেলিভিশ্যন ইনষ্টিটিউট হয় তাৰ কাৰণে আপোনালোকৰ 13টা ছেংচন পোষ্ট আৰু 9টা ইনকামবেঞ্চ অনাৰ কথা কৈছে তাৰপিছত কনজাৰ্ভেশ্যন এজ ৰিজাৰ্ভ ফৰেষ্ট চ' যোনখন আপোনালোকৰ দুখন আপোনালোকৰ জেগা আছে মনত ৰাখিব এটা হ'ল চৰাই বহা প্ৰটেক্টেড ৰেইন ফৰেষ্ট আছিলে ঠিক আছে আৰু এখন আছিলে আপোনালোকৰ খৰাগাঁও প্ৰটেক্টেড ৰেইন ফৰেষ্ট চ' যোনখন চৰাই বহাৰ প্ৰটেক্টেড ৰেইন ফৰেষ্ট এখন আছে কামৰূপত আৰু খৰাগাঁও যোনখন আছে এখন বঙাইগাঁৱত আছে চ' এই দুখনকে আপোনালোকৰ ৰিজাৰ্ভ ফৰেষ্টলৈ পৰিণত কৰাৰ কথা কৈছে চ' ক্ৰিয়েশ্যন অফ পষ্ট অফ হেডমাষ্টাৰ্ছ যোনবিলাক আপোনালোকৰ এলিমেণ্টাৰী স্কুল হয় তাত আপোনালোকৰ ইউজুৱেলি হেডমাষ্টাৰ্ছবিলাক নাছিলে এতিয়া এইটো নিয়ম বনাইছে যে যিবিলাক এলিমেণ্টাৰী স্কুলত 50 বা তাতকৈ বেছি ষ্টুডেণ্ট থাকে তেনেকুৱা স্কুলত এজনকৈ হেডমাষ্টাৰ্ছ গভৰ্ণমেণ্টে নিযুক্তি দিব ঠিক আছে তাৰপিছত এপ্ৰুভিং অফ ফাৰ্ষ্ট ষ্টেটিউট চ' কেবিনেট ইজ এপ্ৰুভ দ্য ফাৰ্ষ্ট ষ্টেটিউট অফ প্ৰাগজ্যোতিষপুৰ ইউনিভাৰ্চিটি ইন আউনিআটি ইউনিভাৰ্চিটি ঠিক আছে তাৰপিছত আৰু আছে আপোনালোকৰ বুষ্টিং ইনকাম অফ দ্য আন্নদাতাছ চ' আপোনালোকে জানে চাগে ক্ৰপৰ কাৰণে পেডি আৰু মাষ্টাৰ্ডৰ কাৰণে আপোনালোকৰ MSP নহ'লে এইবিলাক পায় কিন্তু গভৰ্ণমেণ্টে এডিশ্যনেল এটা ছাপৰ্ট প্ৰাইচ ASP দিয়াৰ কথা কৈছিলে অভাৰ MSP with effect from 1st April 2025 to 31st March 2026 চ' পেডিৰ কাৰণে 250 rupees পাৰ কুইণ্টেলকৈ ASP দিয়া হ'ব আৰু মাষ্টাৰ্ডৰ কাৰণে 500K দিয়া হ'ব পাৰ কুইণ্টেল ঠিক আছে দৰং মেডিকেল কলেজ যোনখন হয় এখন নতুন মেডিকেল কলেজ এখন বনাইছে চ' তাত 570 crores এটা প্ৰজেক্ট হয় ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট হয় আৰু তাত 430 বেডছ থাকিব এনুৱেল ইনটেক 100 MBBS ষ্টুডেণ্টছ উইল বি এনৰোল তাৰপিছত FPS লাইচেঞ্চৰ যোনটো আপোনালোকৰ ফেয়াৰ প্ৰাইচ শ্বপৰ লাইচেঞ্চৰ ভেলিডিটি হয় এইটো ইনক্ৰিজ কৰিছিলে আপোনালোকে জানে ৰিচেণ্টলি 30th June 2026 এইটো ইনক্ৰিজ কৰিছে সেইটো সময়তে
আৰু নিউজ এইটো আহিছে যে এতিয়া আই থিংক 31 ডিচেম্বৰ 2026লৈকে আকৌ ছমাহৰ কাৰণে ইনক্ৰিজ কৰিছে ঠিক আছে চ' ফৰ এনচিউৰিং বেটাৰ চাইল্ড কেয়াৰ ছাৰ্ভিচেছ CCL ৰুল যোনখিনি হয় চাইল্ড কেয়াৰ লিভ ৰুলছ সেইখিনি এমেণ্ড কৰিছে চ' মেক্সিমাম আপ টু 2 চিলড্ৰেন যদি কোনোবা ছিংগল মেল চাইল্ড যদি মানে আই মিন কোনোবা যদি ষ্টেট গভৰ্ণমেণ্ট এমপ্লয়ী হয় যোন উইড'ৱাৰ হয় বা ডিভৰ্চি হয় হেভিং দ্য কাষ্টডি অফ দ্য চাইল্ড বা কোনোবাই যদি ছিংগল মেল চাইল্ড এডপ্ট কৰিছে তেনেকুৱা আপ টু 2 চাইল্ড তেনেকুৱা এমপ্লয়িজবিলাকক আপোনালোকৰ CCL ৰুলছৰ আণ্ডাৰ মানে লিভ প্ৰভাইড কৰা হ'ব ঠিক আছে চ' CCL rules have been introduced for a maximum of 2 years that is 730 days কাৰণে দিয়া হৈছে for the female employees and single male government employees যদি চাই যোনে কোনোবাই যদি ডিজেবল চিলড্ৰেনৰ কাষ্টডি লয় তেনেকুৱা গভৰ্ণমেণ্ট এমপ্লয়িজবিলাককো আপ টু 2 years আপোনালোকৰ CCL ৰুলছ আণ্ডাৰত এক্সামিশ্যন দিয়া হ'ব ঠিক আছে ৰিলিফ টু মিডল ক্লাছ যোনটো চেলাৰিড মিডল ক্লাছ হয় তাৰ কাৰণে আপোনালোকে যদি চাই অলৰেডি মই কৈছিলোঁৱে চ' ড্ৰাফ্ট নটিফিকেশ্যন যোনখন হয় তাক এপ্ৰুভেল দিয়া হৈছে টু এক্সাম পে'মেণ্ট অফ প্ৰফেশ্যনেল টেক্স চ' যিসকল লোকে আপোনালোকৰ চেলাৰী আপ টু 15,000 পায় ঠিক আছে উইথ ইফেক্ট ফ্ৰম ফাইনেন্সিয়েল ইয়াৰ 25-26 সিহঁতক প্ৰফেশ্যনেল টেক্স দিব নালাগে ঠিক আছে 15,000 টকাতকৈ যদি কম পায় তেতিয়াহে দিব নালাগে 15,000 টকাতকৈ যদি বেছি পায় তেতিয়া সিহঁতে প্ৰফেশ্যনেল টেক্স দিব লাগিব ডেট মিনছ আপ টু 15,000 আপোনাৰ প্ৰফেশ্যনেল টেক্স নিল হয় যদি 15,000 টকাৰ পৰা 25,000 লোকে হয় সিহঁতৰ প্ৰফেশ্যনেল টেক্স 180 rupeesকৈ কাটে পাৰ মান্থ চেলাৰীৰ পৰা কাটে আৰু যাৰ চেলাৰী 25,000 1 টকাকৈ বা তাতকৈ এবভ হয় সিহঁতে প্ৰফেশ্যনেল টেক্স 208 টকাকৈ এতিয়া আমি 208 টকাকৈ পাৰ মান্থ দিওঁ ঠিক আছে নেক্সট এক্সটেণ্ডিং টেক্স ৰিলিফ টু টি ইণ্ডাষ্ট্ৰী চ' তাৰ কাৰণে আপোনালোকৰ যোনটো চেছ দিছিলে পে'মেণ্ট অফ চেছ অন গ্ৰীণ লিফ সেইটোক এক্সটেণ্ড কৰা হৈছে ফৰ নেক্সট 2 years মানে ফাৰ্ষ্ট জানুৱাৰী 2025 পৰা আই থিংক 2027 31 ডিচেম্বৰলৈকে সেইটো দিয়া হ'ব এক্সামশ্যন ঠিক আছে এক্সটেণ্ডিং ফৰেষ্ট এৰিয়াছ ইয়াত তেনেকৈ আপোনালোকৰ যোনটো প্ৰটেক্টেড ৰিজাৰ্ভ ফৰেষ্ট আছিলে নাইক গাঁও BTC কোকৰাঝাৰত আপোনালোকৰ আৰু হালটু গাঁও BTC যোনটো আপোনালোকৰ হালটু গাঁৱত আছে কোকৰাঝাৰত এইখিনিক আপোনালোকৰ এতিয়া আই মিন প্ৰটেক্টেড ৰেইন ফৰেষ্টৰ পৰা ৰিজাৰ্ভ ফৰেষ্টলৈ কনভাৰ্ট কৰা হ'ব তাৰপিছত বাকী যদি চাই ইম্পৰ্টেণ্ট নিউজ যেনেকৈ যোনটো আপোনালোকৰ ছায়েন্স এণ্ড টেকন'লজি এণ্ড ক্লাইমেট চেঞ্জ ডিপাৰ্টমেণ্ট আছিলে ঠিক আছে তাক ৰিনেম কৰা হৈছে ছায়েন্স এণ্ড টেকন'লজি ডিপাৰ্টমেণ্ট আৰু যোনটো আপোনালোকৰ এনভাইৰনমেণ্ট ফৰেষ্ট ডিপাৰ্টমেণ্ট আছিলে তাক চেঞ্জ কৰা হৈছে নামটো এজ এনভাইৰনমেণ্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ ডিপাৰ্টমেণ্ট ঠিক আছে অ'কে চ' মাৰ্চৰ পিছত আমি এতিয়া আহোঁ এপ্ৰিললৈ এপ্ৰিল 2025খিনি চাওঁ আমি অ'কে চ' এপ্ৰিল 2025 যদি চাই দুদিনেই হৈছিলে 4 এপ্ৰিল আৰু 12 এপ্ৰিল চ' 4 এপ্ৰিলত নিউজখিনি আমি চাওঁ প্ৰটেক্টিং দ্য ৰাইটছ অফ দ্য কোচ ৰাজবংশী কমিউনিটি তাৰপিছত আপোনালোকৰ অ'কে চ' ষ্টেট গভৰ্ণমেণ্ট বাজেট ফৰ ফ্ৰী ড্ৰাগ ছাৰ্ভিচেছ এইটো অনা হৈছিলে তাৰপিছত উইচ হাণ্টিঙৰ কাৰণে এটা নোডেল ডিপাৰ্টমেণ্ট দ্য উইমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টক দায়িত্ব দিয়া হৈছে তাৰপিছত এপ্ৰুভেল টু ছেট আপ এইটো ইম্পৰ্টেণ্ট হয় আছাম ক্লাইমেট চেণ্টাৰ ফৰ চিটিজ SC3 এটা পাৰ্টিকুলাৰ ইনিচিয়েটিভ হয় গভৰ্ণমেণ্টৰ এইটো ছেট আপ কৰাৰ কথা কৈছিলে ইন আৰ্বান এৰিয়াছ ঠিক আছে মনত ৰাখিব তাৰপিছত নাৰী শক্তি কাৰণে আপুনি যদি চাই পইণ্ট অফ ভিউ পৰা তেতিয়া আপোনাৰ নতুন এটা উইমেন্স হোষ্টেল জাগিৰোডত খোলাৰ কথা কৈছে তাৰপিছত যোনবিলাক টি কমিউনিটি হয় চাই সমুদায় তেখেতসকলৰ কাৰণে যিটো জগন্নাথ কমিউনিটি হল কাম স্কিল চেণ্টাৰ হয় এইটো খোলাৰ কথা কৈছিলে বিহু গিফ্ট আপোনাক কৈছোঁৱে আপোনালোকৰ 50%ৰ পৰা দিয়ে 53%লৈকে বঢ়াইছিলে আকৌ 53%ৰ পৰা 55%লৈকে বৃদ্ধি কৰিছিলে তাৰপিছত উইথ ইফেক্ট ফ্ৰম 1 জানুৱাৰী 2025 তাৰপিছত লোকেল কমিউনিটিজ ফ্লাড মিটিগেশ্যনৰ লগত জড়িত এইখিনি তাৰপিছত ডক্টৰ ভূপেন হাজৰিকা বা আমাৰ সুতাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা যদি 100th বাৰ্থ এনিভাৰ্চাৰী চাই আমাৰ 8 ছেপ্টেম্বৰ 2025 পৰা 8 ছেপ্টেম্বৰ এই বছৰ 2026ত শেষ কৰিব চ' প্ৰথম যোনটো আপুনি জানে চাগে ষ্টাৰ্টিং হৈছিলে সেইটো গুৱাহাটীতে হৈছিলে আৰু যোনটো এণ্ডিং হ'ব ইন প্ৰগ্ৰেমটো মানে এই বছৰ যোনটো তেখেতৰ বাৰ্থ এনিভাৰ্চাৰী চেণ্টিনাৰী চেলিব্ৰেশ্যনৰ যোনটো মানে ফাইনেল প্ৰগ্ৰেম হ'ব এইটো 8 ছেপ্টেম্বৰ 2026ত হ'ব নিউ দিল্লীত হ'ব আৰু এই গোটেই প্ৰগ্ৰেমটো মানে এক বছৰীয়া প্ৰগ্ৰেমটো মানে চলাবলৈ কাৰণে এখন পাৰ্টিকুলাৰ 50 মেম্বাৰ কমিটি এখন বনাইছিলে হেডেড বাই দ্য চিফ মিনিষ্টাৰ হিমছেল্ফ আৰু যোনটো চেণ্টিনাৰী চেলিব্ৰেশ্যন চ' এইখিনি 8 ছেপ্টেম্বৰ 2025 পৰা আৰম্ভ হৈছিলে এতিয়া যদি চাই এই চেলিব্ৰেশ্যনটোত আপোনালোকৰ বেলেগ বেলেগ প্ৰগ্ৰেমছ অৰ্গেনাইজ কৰিব ইন ভেৰিয়াছ পাৰ্টছ অফ ইণ্ডিয়া যেনেকৈ গুৱাহাটী নিউ দিল্লী কলকাতা মুম্বাই এণ্ড অৰুণাচল আৰু ক্লজিং চেৰিমনি মই কৈছোঁ আপোনালোকৰ নিউ দিল্লীত হ'ব ঠিক আছে
তাৰপিছত ইনফেক্ট ইয়াত যদি চাই আপোনালোকৰ ডক্টৰ ভূপেন হাজৰিকাৰ নামত এটা কমেমৰেটিভ পইণ্ট ৰিলিজ কৰিব গভৰ্ণমেণ্টে তাৰ উপৰিও 10 লাখ বায়'গ্ৰাফিজ ডিষ্ট্ৰিবিউট কৰিব এক্ৰছ দ্য লাইব্ৰেৰীজ অফ ইণ্ডিয়া যদি চাই ওৱান বায়'গ্ৰাফি টু বি গিভেন টু ইচ লাইব্ৰেৰী ইন দ্য কাণ্ট্ৰি চ' তেনেকুৱা 10 লাখ তেখেতৰ বায়'গ্ৰাফিজ প্ৰিণ্ট কৰিছে তাৰপিছত ডকুমেণ্টাৰী বনাব তেখেতৰ নামত ইন 3 লেংগুৱেজেছ ইন ইংলিছ আছামিজ এণ্ড হিন্দী লেংগুৱেজ ঠিক আছে তাৰপিছত নেক্সট যদি চাই ক্ৰিয়েশ্যন অফ 10 মোৰ ডিষ্ট্ৰিক্টছ আমি চাইছিলোঁ ফাৰ্ষ্ট পেজত আপোনালোকৰ 39খন ডিষ্ট্ৰিক্টছ এনৰোল কৰিছিলে লেআউট কৰিছিলে আউট অফ 78 আধাখিনি হৈ গৈছিলে এতিয়া এডিশ্যনেল 10খন কো ডিষ্ট্ৰিক্ট মানে ক্ৰিয়েট কৰিছে যেনেকৈ বকো ছয়গাঁও পলাশবাৰী তাৰপিছত বৰচলা ৰাঙাপাৰা মাকুম ডিগবৈ টিয়ক মৰিয়নি ধুলাই আৰু দুধনৈ ঠিক আছে তাৰপিছত কেঞ্চাৰ কেয়াৰৰ কাৰণে আছাম কেঞ্চাৰ কেয়াৰ ফাউণ্ডেশ্যন আপোনালোকে জানে ছেটআপ কৰা হৈছে তাৰপিছত নেক্সট কিক ষ্টাৰ্টিং আছামছ ডেইৰী ডেভেলপমেণ্টত 4টা মিল্ক প্ৰচেছিং ইউনিট বোকাঘাট ডিব্ৰুগড় যোৰহাট আৰু মাজুলীত খুলিছিলে চ' আৰু এই গোটেইখিনি বস্তু যোনখিনি ডেইৰী ডেভেলপমেণ্টৰ লগত জড়িত যোনবিলাক কাম হয় সেইবিলাকৰ ইনফ্ৰাষ্ট্ৰাকচাৰ হেণ্ডলিং কৰা হ'ব বাই দ্য ডেইৰী ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট এণ্ড দ্য নৰ্থ ইষ্ট ডেইৰী এণ্ড ফুডছ লিমিটেড ঠিক আছে যোনটো এটা জইণ্ট ভেঞ্চাৰ হয় বিটুইন গভৰ্ণমেণ্ট অফ ইণ্ডিয়া গভৰ্ণমেণ্ট অফ আছাম ঠিক আছে চ' এপ্ৰিলৰ এইখিনি হৈ গ'ল নেক্সট আমি আহোঁ মে'লৈ মে' 2025 আমি চাম চ' মে' 2025 আমি কোন দিনা হৈছিলে আমি চাই লওঁ প্ৰথমতে 5 দিন হৈছিলে 5 মে' 10 মে' 16 মে' 21 মে' 28 মে' চ' প্ৰথম 5 মে' যদি চাই গ্ৰেটিটিউড টু প্ৰাইম মিনিষ্টাৰ শ্ৰী নৰেন্দ্ৰ মোদী তেখেতে শ্বিলং শিলচৰ গ্ৰীণফিল্ড হাই স্পীড কৰিডৰটো মানে অ'পেন কৰিছিলে ঠিক আছে ইনগ্ৰেট কৰিছিলে তাৰপিছত বাকী যদি চাই ছাবচিডাইজ ফুড গ্ৰেইনছ প্ৰভাইড কৰাৰ কথা কৈছে তাত NFSA বেনিফিচিয়াৰিজ চ' অ'ভাৰ 72 লাখ ফেমিলি যোনবিলাক আছে আণ্ডাৰ নেশ্যনেল ফুড ছিকিউৰিটি এক্টৰ আণ্ডাৰ যোনবিলাক ৰেজিষ্টাৰ্ড আছে চ' তেখেতসকলে ছাবচিডাইজ ডিষ্ট্ৰিবিউশ্যন পাব মচুৰ দালি চুগাৰ আৰু চল্টৰ ঠিক আছে আগতে চাউলৰ পাইছিলে ধৰক তাৰপিছত মচুৰ দালি চল্ট চুগাৰ এইবিলাকো ইণ্ট্ৰডিউচ কৰিছে চ' উইথ ইফেক্ট ফ্ৰম কেতিয়াবা পাব অক্টোবৰ 2025 এতিয়া 3টা কমিডিটিজ ডিষ্ট্ৰিবিউট কৰিব এই কমিডিটিজকেইটা মচুৰ দালি কথা কৈছিলোঁ এতিয়া কিমান দিব এখন ৰেচন কাৰ্ডত আপোনাৰ 1 কেজিকৈ দিব মচুৰ দালি চ' চুগাৰো 1 কেজিকৈ দিব চল্টো 1 কেজিকৈ দিব ঠিক আছে চ' চল্ট ষ্টেট গভৰ্ণমেণ্ট টু বিয়াৰ ছাবচিডি এজ দ্য ফ'ল'য়িং ৰেটছ এতিয়া গভৰ্ণমেণ্টে ছাবচিডি যে দিব কেনেকৈ দিব পাৰ কেজি মানে মচুৰ দালি যদি চাই আপুনি 1 কেজি কিনিব ধৰি লওক আপোনাৰ মচুৰ দালি যদি 1 কেজি আপোনাৰ 120 টকা হয় এতিয়া এৰাউণ্ড 120 টকা হয় চ' তাৰে 25 টকা সেইটো সময়ত চাগে কম হ'ব 80 টকাই ধৰি লওক 80 টকা হ'লে এতিয়া সেইটো সময়ত মানে 25 টকা গভৰ্ণমেণ্টে দিব 25 টকা গভৰ্ণমেণ্টে দিলে আপুনি কিমান দিব লাগিব 55 টকাত আপুনি 1 কেজি মানে মচুৰ দালি কিনিব পাৰে তেনেকৈ চুগাৰ যদি চাই আপোনালোকৰ চুগাৰ আই থিংক এতিয়া 30 টকামান হয় কেজি চ' চুগাৰত আপোনাৰ ছাবচিডি 20 টকাকৈ দিব আৰু চল্ট যদি চাই আপোনাৰ যদি 20 টকাকৈ হয় তেতিয়াহ'লে ছাবচিডি 10 টকা দিব তেনেকুৱা ঠিক আছে তাৰপিছত কেবিনেটে আপোনালোকৰ আছাম থাৰ্মেল পাৱাৰ জেনেৰেশ্যন যোনখন প্ৰমোশ্যন পলিচি হয় 2025 এখন এপ্ৰুভ কৰিছিলে তাৰপিছত তাৰ আণ্ডাৰত কি হয় আপোনালোকৰ বাই 2030 2000 মেগাৱাট থাৰ্মেল পাৱাৰ ডেভেলপ কৰাৰ কথা কৈছিলে বাই 2030 অ'কে চ' আৰু 5000 মেগাৱাট পাৱাৰ প্ৰকিউৰ কৰা বা ডেভেলপ কৰাৰ কথা কৈছিলে বাই 2035 আৰু এই পাৰ্টিকুলাৰ আছাম থাৰ্মেল পাৱাৰ জেনেৰেশ্যন প্ৰমোশ্যন পলিচি 2025 যদি ন'ডেল ডিপাৰ্টমেণ্ট বা এজেঞ্চি চাই সেইটো কোনে ইমপ্লিমেণ্ট কৰিব ইট ইজ APDCL তাৰপিছত পাৱাৰ ছেক্টৰ ষ্ট্ৰেংথেন কৰিবলৈ কাৰণে আপোনালোকৰ টাৰ্গেটেড ছাবচিডি দিয়া হ'ব চ' 300 ক্ৰ'ৰ্ছ দিয়া হৈছিলে এইটো APDCL চ' কোনসকল কনজিউমাৰে পাব যিসকল কনজিউমাৰ আপোনালোকৰ জীৱনধাৰা আৰু ডমেষ্টিক এই কেটেগৰী আণ্ডাৰত আহে তেখেতসকলে আপোনালোকৰ ছাবচিডি পাব ঠিক আছে তাৰপিছত ছেফ ড্ৰিংকিং ৱাটাৰৰ কাৰণে আপোনালোকৰ যদি চাই আপোনালোকৰ লালা টাউন পাৱাৰ ছাপ্লাই স্কিম এইটো আপোনালোকৰ আনিছিলে তাৰপিছত PFCবিলাকক এম্পাৱাৰ কৰিবলৈ বা ফেচিলিটেশ্যন চেণ্টাৰ যোনবিলাক হয় সেইবিলাকক এম্পাৱাৰ কৰিবলৈ কাৰণে আপোনালোকৰ গ্ৰেণ্ট দিছিলে তাৰপিছত যোনবিলাক জল মিত্ৰছ আছিলে ঠিক আছে জল জীৱন মিছনৰ আণ্ডাৰ জল মিত্ৰছ আছিলে সিহঁতক ৰিব্ৰেণ্ড কৰা হৈছিলে স্বজল মিত্ৰছ অ'কে তাৰপিছত বাকী যদি চাই এক্সপ্ৰেচিয়া টু নেক্সট অফ দ্য কিং অফ পেহেলগাম ভিক্টিমছ যোনবিলাক পেহেলগাম ভিক্টিমৰ ভিক্টিমছ আছিলে তেখেতসকলৰ নেক্সট অফ দ্য কিং অফ 5 লাখ ৰুপিজকৈ আমাৰ CMে ইয়াৰ পৰা অসমৰ পৰা এক্সপ্ৰেচিয়া হিচাপে দিয়াৰ কথা কৈছিলে তাৰপিছত IIPA যোনটো ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন যোনটো আপোনালোকৰ ইনচেণ্টিভ আই মিন যোনটো পলিচি আছিলে ঠিক আছে চ' তাৰ আণ্ডাৰ যদি চাই 2019 IIPA আণ্ডাৰ কাষ্টমাইজ ইনচেণ্টিভ দিয়াৰ কথা কৈছিলে টু দ্য 12 কোম্পেনীজ মানে যিবিলাক আপোনালোকে জানে ফেব্ৰুৱাৰীত এডভান্টেজ আছাম 2.0 হৈছিলে 2025 আৰু তাত যদি চাই IIPA 2019 আণ্ডাৰত বহুতখিনি কোম্পেনীজ 12টা কোম্পেনীজ বিশেষকৈ যোনে আপোনাৰ 1.2 লাখৰ ক্ৰ'ৰ্ছৰ ইনভেষ্টমেণ্ট কৰিছে কৰাৰ কথা কৈছে সিহঁতক ইনচেণ্টিভ প্ৰভাইড কৰাৰ কথা কৈছে ঠিক আছে তাৰ কাৰণে গভৰ্ণমেণ্টে 7,730 ক্ৰ'ৰ্ছ ঠিক কৰিছিলে মানে এপ্ৰুভ কৰিছিলে
তাৰপিছত চিফ মিনিষ্টাৰ্ছ আত্মনিৰ্ভৰ অসম অভিযানৰ আণ্ডাৰত আপোনালোকৰ বেনিফিটছ প্ৰভাইড কৰাৰ কথা কৈছিলে টু দ্য OBB টিচাৰ্ছ। তাৰপিছত ওৱান টাইম স্পেচিয়েল প্ৰভিজন হিচাপে দিয়াৰ কথা কৈছিলে। তাৰপিছত বাকী যদি চাই এমেণ্ডমেণ্ট টু দ্য আছাম চেৰিকালচাৰ টেকনিকেল গেজেটেড ছাৰ্ভিচ ৰুল 2013 তাৰ আণ্ডাৰত আপোনালোকৰ 100% ডাইৰেক্ট ৰিক্ৰুটমেণ্ট দিয়াৰ কথা কৈছিলে অফ দ্য এক্সটেনশ্যন অফিচাৰ্ছ টু দ্য APSC। তাৰপিছত বাকী যদি চাই 10 মে'ত আপোনালোকৰ এইখিনি আহিছিলে যে ডিব্ৰুগড় এয়াৰপৰ্টক এতিয়া ডক্টৰ ভূপেন হাজৰিকা এয়াৰপৰ্ট বুলি ৰিনেম কৰা হৈছে। তাৰপিছত আছাম টি গাৰ্ডেন ৱৰ্কাৰ্ছ ফাইনেন্সিয়েল এছিষ্টেঞ্চ স্কিম 2025 এপ্ৰুভ কৰিছিলে গভৰ্ণমেণ্টে ইন 10th of May 2025। তাৰ আণ্ডাৰত আপোনালোকৰ 5,000 ৰুপিজকৈ ওৱান টাইম ফাইনেন্সিয়েল এছিষ্টেঞ্চ দিয়াৰ কথা কৈছিলে টু দ্য 7 লাখ এক্সিষ্টিং টি ৱৰ্কাৰ্ছ, আৰু এইটোকে আমি এটিকলি ডিউটি পাৰ্ট বুলি জানো। ঠিক আছে। আপোন ঘৰ আঁচনিৰ আণ্ডাৰত আপোনালোকে যদি চাই কণ্ট্ৰিবিউশ্যন কৰাৰ কথা কৈছিলে। চ' আগতে জানে আপোনালোকৰ থ্ৰেছহোল্ড লিমিট কিমান আছে ঘৰ বনাবলৈ কাৰণে আছাম গভৰ্ণমেণ্ট এমপ্লয়িজবিলাকে 30 lakhsলৈকে ৰেগুলাৰ বা কণ্ট্ৰেকচুৱেল এমপ্লয়িজে সেইখিনি মানে লোন ল'ব পাৰে গভৰ্ণমেণ্টৰ পৰা। ঠিক আছে। হুজ ছাৰ্ভিচেছ আৰ নটিফাইড আপ টু দ্য এজ অফ 60 years। চ' ৰেগুলাৰ আৰু কণ্ট্ৰেকচুৱেল এমপ্লয়িজৰ কাৰণে এইটো এক্সটেণ্ড কৰা হৈছিলে। তাৰপিছত HRA প্ৰভাইড কৰাৰ কথা কৈছিলে টু দ্য মাষ্টাৰ ৰোল এমপ্লয়িজ। তাৰপিছত ইজ অফ ডুইং বিজনেছৰ কাৰণে আপোনালোকে এমেণ্ডমেণ্ট কৰিছিলে ইন দ্য আছাম কোঅপাৰেটিভ ছ'চাইটিজ এক্ট 2017। তাৰপিছত জীৱন প্ৰেৰণা আঁচনিৰ আণ্ডাৰত যদি চাই এই স্কিমটোৰ আণ্ডাৰত আপোনালোকৰ গভৰ্ণমেণ্টৰ যোনবিলাক গভৰ্ণমেণ্ট কেবিনেটে কি এপ্ৰুভেল দিছিলে যে যিসকল গ্ৰেজুৱেট আৰু ৰিচাৰ্চ স্কলাৰ্ছ আছিলে চ' তেখেতসকলে আপোনালোকৰ ধৰক ফাইনেন্সিয়েল এছিষ্টেঞ্চ পাব। ঠিক আছে। আৰু এই জীৱন প্ৰেৰণা আঁচনিটো ৰোল আউট হৈছিলে ফ্ৰম 1st October 2025। আৰু কোনে কোনে পাব এলিজিবল গ্ৰেজুৱেট যোনবিলাক হয় যোনবিলাক বেটছ 24-25 হয় বা পাৰ্মানেণ্ট ৰেচিডেঞ্চ অফ আছাম তেখেতসকলে পাব। ৰিচাৰ্চ স্কলাৰ যোনবিলাক আছে যোনে ধৰক ৱেল ন'ন প্ৰাইভেট পাব্লিক ইউনিভাৰ্চিটিজত অসমৰ ধৰক কিবা ৰিচাৰ্চ কৰিছে তেখেতসকলে পাব। আৰু দিব্যাংজন যোনবিলাক ৰিচাৰ্চ স্কলাৰ্ছ আছে দে উইল অলছ' বি প্ৰভাইড ওৱান টাইম ফাইনেন্সিয়েল এছিষ্টেঞ্চ। আছাম ইলেক্ট্ৰনিক্স কম্পনেণ্ট মেনুফেকচাৰিং টপ আপ স্কিম 2025ৰ কথা ইয়াত চাইছে আপোনালোকে। তাৰপিছত আছাম পাম্প ষ্ট'ৰেজ পাৱাৰ জেনেৰেশ্যন প্ৰমোশ্যন পলিচি 2025 এইকেইখনো আনিছিলে। 16th May 2025ত প্ৰডাকশ্যন যোনটো হয় ডেইৰীৰ লগত জড়িত সেইটো তাক বুষ্ট কৰিবলৈ কাৰণে ষ্টেট অফ আৰ্ট ডেইৰী প্লেণ্ট এষ্টাব্লিছ কৰাৰ কথা কৈছিলে এট দ্য ইনষ্টিটিউট অফ ফাৰ্ম মেনেজমেণ্ট কেম্পাছ ৰাণী। চ' ৰাণী যোনটো কেম্পাছ আছে IIFMৰ তাত আপোনালোকৰ ষ্টেট অফ আৰ্ট ডেইৰী প্লেণ্ট এষ্টাব্লিছ কৰাৰ কথা কৈছিলে। 20 বিঘাছ অফ লেণ্ড আমুলক দিয়াৰ কথা কৈছিলে। তাৰপিছত বাকী যদি চাই ছাবচিডাইজ ফুড গ্ৰেইনছৰ আণ্ডাৰত আপোনালোকৰ মচুৰ দালি চুগাৰ চল্ট এইবিলাক কথা মই ক'লোৱে। ডেট মিনছ ছাবচিডিৰ পিছত আপোনালোকৰ মচুৰ দালি 16 ৰুপিজকৈ হ'ব। এতিয়াতো মচুৰ দালিৰ দাম বাঢ়িলে বাৰু, সেইটো সময়ৰ কথা কৈ আছোঁ। চুগাৰৰ 38 চল্টৰ 10 টকাকৈ কিনিব পাৰিলে হয় আপুনি। তাৰপিছত বুষ্ট টু ইনভেষ্টমেণ্ট এণ্ড পষ্ট জব ক্ৰিয়েশ্যন তাৰ কাৰণে আপোনালোকৰ প্ৰপ'জেলছ এপ্ৰুভেল টু প্ৰপ'জেলছ আণ্ডাৰ IIPA। তাৰপিছত ছিকিউৰিং দ্য ফিউচাৰ অফ ICT ইনষ্ট্ৰাক্টৰ্ছ ইন আছাম এইখিনি দিছে আপোনালোকৰ। 21st May 2025 যদি চাই কনচাৰ্ট ইকনমি ডেভেলপ কৰিবলৈ আপোনালোকে জানে যোৱা বছৰ 2025 আপোনালোকৰ পষ্ট মিলনী আহিছিলে আৰু এইবাৰ গানছ এণ্ড ৰ'জেছ আহিব। চ' তাৰ লগত জড়িত হয় আছাম চ'লাৰ পাৱাৰ জেনেৰেশ্যন প্ৰমোশ্যন পলিচি 2025 তাত আপোনালোকৰ 3500 মেগাৱাট অফ চ'লাৰ কেপাচিটি বাই 2030 আৰু 5000 আছিলে বাই 2035 এইটো জানে আপোনালোকে। তাৰপিছত যদি চাই লাচিত বৰফুকন পুলিচ একাডেমিক আপোনালোকৰ আপগ্ৰেড কৰাৰ কথা কৈছিলে। তাৰ ফেজ 2 যোনটো হয় এইটো আপোনালোকৰ ডেভেলপ কৰাৰ কথা কৈছিলে। এট এ কষ্ট অফ 229.41 crores। তাৰপিছত নতুন এছেম্বলি কমপ্লেক্স আৰু MLA হোষ্টেল ডিব্ৰুগড়ত বনোৱাৰ কথা কৈছিলে। নেক্সট আপগ্ৰেডেশ্যন অফ খনিকৰ স্পৰ্টছ কমপ্লেক্স তাৰ কেপাচিটি যোনটো হয় 5,000 আছিলে সেইটো ইনক্ৰিজ কৰাৰ কথা কৈছে ত' 35,000 আৰু তাৰ কাৰণে 209 crores দিয়া হৈছিলে। কাজিৰঙাৰ যোনটো এক্সটেণ্ড হয় এইটোক বঢ়াবলৈ কাৰণে এণ্ড ইনফেক্ট দিছ ইজ দ্য 6th এডিশ্যনেল এক্সটেনশ্যন আপুনি ক'ব পাৰে মানে 6th টাইম কাজিৰঙাৰ বাউণ্ডেৰীখিনি বঢ়াইছে। ইয়াত আপোনালোকৰ যোনবিলাক এক্সক্লুডিং দ্য ভিলেজেছ অফ গোপাল জাৰণী গনাই টাপু জবৰি থুটে জাপৰি বালিগাঁও বিশ্বনাথ ঘাট উমাটুমনি তাৰপিছত গাখীৰ খাইতে শিলঘাট এণ্ড হাতীমৰা এইবিলাকক বাদ দি পেলাই আপোনালোকৰ কাজিৰঙাৰ অভাৰঅল এৰিয়াটো বঢ়োৱাৰ কথা কৈছে। তাৰপিছত ইকুইটি ইনফিউজন ইন NRL আমি চাইছিলোঁ আগতে গভৰ্ণমেণ্টে এইটো কৰিছিলে আৰু এইটো কৰিছে। পে'মেণ্ট অফ ৱেজেছ টু চাই শ্ৰমিক্স এইখিনিও কৰাৰ কথা কৈছিলে। তাৰপিছত 28 May 2025 আপোনালোকৰ স্পেচিয়েল স্কিম ফৰ গ্ৰেণ্ট অফ আৰ্মছ লাইচেঞ্চ এইটো বুজি পাইছে আপোনালোকৰ তাৰ কাৰণে এমেণ্ডমেণ্টটো কৰা হ'ব পিছত। তাৰপিছত মানে যোনবিলাক আপোনালোকৰ বৰ্ডাৰিং ভিলেজেছ আছে বা আপোনালোকৰ খিলঞ্জীয়া অসমীয়া লোকসকল আছে ৰিম'ট এৰিয়াজত থাকে ভালনাৰেবল এৰিয়াজত থাকে সিহঁতৰ তেনেকুৱা ইনফ্লাক্স বা তেনেকুৱা আপোনালোকৰ আনলফুল কিছুমান থ্ৰেটছ কিছুমান আহে ৰাইট। চ' সিহঁতৰ নিজৰ ছেল্ফ প্ৰটেকশ্যনৰ কাৰণে আৰ্ম লাইচেঞ্চ দিয়াৰ কথা কৈছিলে তেনেকুৱা লোকসকলক।
তাৰপিছত বুষ্ট টু স্কিল এডুকেশ্যন এইবিলাক দিছে। ৰিনিউইং অফ ইনষ্টিটিউশ্যন যেনেকৈ মংগলদৈ ষ্টেডিয়ামক নামটো চেঞ্জ কৰা হৈছিলে ৰাজা ধৰ্মনাৰায়ণ ষ্টেডিয়াম। সৰুসজাই ষ্টেডিয়ামটোৰ নাম এতিয়া অৰ্জুন ভোগেশ্বৰ বৰুৱা স্পৰ্টছ কমপ্লেক্স হয়। তাৰপিছত ষ্টেট ইনষ্টিটিউট অফ পঞ্চায়ত এণ্ড ৰেল ডেভেলপমেণ্টক নামটো চেঞ্জ কৰিছে টু গোপাল বৰবৰা ষ্টেট ইনষ্টিটিউট অফ পঞ্চায়ত এণ্ড ৰেল ডেভেলপমেণ্ট। এনাৰ্জি ইনফ্ৰাষ্ট্ৰাকচাৰ যদি চাই এপ্ৰুভ কৰা হৈছিলে APDCL লেণ্ড ফৰ ডেভেলপমেণ্ট অফ 900 মেগাৱাট অফ ষ্ট্ৰীম পাম্প ষ্ট'ৰেজ প্ৰজেক্ট। আৰু এইটো ক'ত আছে? কাৰ্বি আংলঙত। এইটো কোনে কেৰিয়াৰ কৰিব? APDCL লেণ্ড এলটমেণ্ট কৰিব কাক? গ্ৰীণকো এনাৰ্জিজক। অইল পাম্প কাল্টিভেশ্যনত যদি চাই ৰিলেক্সেশ্যন দিয়াৰ কথা কৈছিলে ইন প্ৰকিউৰিং লেণ্ডছ ফৰ কাল্টিভেশ্যন অফ অইল পাম্প। চ' যোনবিলাক আপোনালোকৰ নেশ্যনেল মিছন অন ইডিবল অইল পাম্পছৰ আণ্ডাৰ যোনবিলাক ধৰক অইল পাম্প কাল্টিভেশ্যন কৰিব গৈছে তেনেকুৱা এৰিয়াবিলাকত মানে কিছুমান ৰিলেক্সেশ্যন দিয়াৰ কথা কৈছিলে। ঠিক আছে। তাৰপিছত মে' হৈ গ'ল আমাৰ। তাৰপিছত মে' হোৱাৰ পিছত আমি এতিয়া কিহলৈ যাম? জুনলৈ যাম। জুন 2025 যাম। জুন 2025 কেতিয়া হৈছিলে আপোনাৰ 4, 10, 22 আৰু 27 জুনত হৈছিলে। প্ৰথম নিউজ আহিছে আপোনালোকৰ শ্বহীদ কনকলতা বৰুৱা ষ্টেট ইউনিভাৰ্চিটি গহপুৰত আছে। ঠিক আছে। নেক্সট CM জীৱন অনুপ্ৰেৰণা স্কিম ফৰ ৰিচাৰ্চ স্কলাৰ্ছ। চ' CM জীৱন অনুপ্ৰেৰণা যোনটো আঁচনি হয় তাৰ আণ্ডাৰত যদি চাই যোনবিলাক এটা ওৱান টাইম ফাইনেন্সিয়েল এছিষ্টেঞ্চ দিয়া হ'ব টু দ্য এলিজিবল ফুল টাইম মনত ৰাখিব ফুল টাইম যোনবিলাক ৰিচাৰ্চ স্কলাৰ্ছ হয় হু আৰ এনৰ'ল্ড ইন পাব্লিক ইনষ্টিটিউশ্যনছ ইন আছাম। ঠিক আছে। তেখেতসকলক চেণ্ট্ৰেল বা ষ্টেট ইউনিভাৰ্চিটিত যদি ৰিচাৰ্চ কৰা হয় তেখেতসকলক 25,000কৈ দিয়া হ'ব ওৱান টাইম এছিষ্টেঞ্চ। আৰু দিব্যাংগ ৰিচাৰ্চ স্কলাৰ্ছ যদি থাকে দ্য চেণ্ট্ৰেল এণ্ড ষ্টেট ইউনিভাৰ্চিটি সিহঁতক 40,000কৈ দিয়া হ'ব। চ' ফাৰ্মাৰ প্ৰডিউচাৰ অৰ্গেনাইজেশ্যনখিনিক ষ্ট্ৰেংথেন কৰিবলৈ কাৰণে আপোনালোকৰ অপাৰেশ্যনেল গাইডলাইনছখিনি ইমপ্লিমেণ্ট কৰাৰ কথা কৈছিলে আণ্ডাৰ মুখ্যমন্ত্ৰী উৎকৰ্ষ যোজনা। মেগা মিছন ছ'চাইটি এটা বনোৱাৰ কথা কৈছিলে আণ্ডাৰ দ্য CM সমগ্ৰ গ্ৰাম্য উন্নয়ন যোজনা। চ' আণ্ডাৰ দিছ পাৰ্টিকুলাৰ মেগা মিছন ছ'চাইটি আপোনালোকৰ কি হ'ব? যিমান আপোনালোকৰ স্কিম আছে যেনেকৈ চিফ মিনিষ্টাৰ্ছ আত্মনিৰ্ভৰ অসম অভিযান, মুখ্যমন্ত্ৰী যোনটো মহিলা উদ্যমিতা অভিযান, পেডি প্ৰকিউৰমেণ্ট, অমৃত সৰোবৰ, মিল্ক প্ৰচেছিং প্লেণ্টছ বনোৱা হ'ব কৈছিলে যেনেকৈ আপোনাৰ ডিব্ৰুগড়, যোৰহাট, ধেমাজি। চ' গোটেইখিনিক ইণ্টিগ্ৰেট কৰাৰ কথা কৈছিলে আৰু গোটেইখিনি ইমপ্লিমেণ্টেশ্যন কোনে কৰিব? মানে অভাৰচি কৰিব মেগা মিছন ছ'চাইটিয়ে। ডিমা হাছাও কানেক্টিভিটিৰ কাৰণে আপোনালোকৰ এটা নতুন প্ৰজেক্ট যাৰ নামটো হ'ল আছাম ডিজাষ্টাৰ ৰেজিলিয়েণ্ট হিল এৰিয়া ৰোড ডেভেলপমেণ্ট প্ৰজেক্ট। এইটো আনিছিলে গভৰ্ণমেণ্টে ডিমা হাছাও ৰোড কানেক্টিভিটি ট্ৰান্সপৰ্ট নেটৱৰ্ক বঢ়াবলৈ কাৰণে। BTR ডেভেলপমেণ্টৰ কাৰণে কিবা এটা চেংচন কৰিছিলে এটা ফাইনেন্সিয়েল এছিষ্টেঞ্চ 843 crores ফৰ দ্য ফাইনেন্সিয়েল ইয়েৰ 25-26। কমাণ্ড ষ্ট্ৰাকচাৰ অফ পুলিচ ইয়াত যদি চাই আপোনালোকৰ 35টা পষ্ট যোনকেইটা আছিলে SPৰ সেইটোক এতিয়া ৰিডেজিগনেট কৰা হ'ব টু SSP। মানে যোনবিলাক আপোনালোকৰ SPs আছিলে সিহঁতৰ 35টা তেনেকুৱা SP পষ্ট এতিয়া 35টা SSP বনাই দিব। ঠিক আছে। চ' ৰিষ্ট্ৰাকচাৰ কৰা হৈছে। তাৰপিছত আপোনালোকৰ এইটো কিহৰ কাৰণে কৰা হৈছিলে চাওক এতিয়া আপোনালোকৰ SP বুলি ক'লে আপোনালোকৰ যেনেকৈ আপোনালোকৰ আগতে কি আছিলে ADC আছিলে এছিষ্টেণ্ট কমিশ্যনাৰ আছিলে। চ' ADCবিলাকক আপোনালোকে জানে ক'ৰ ডিষ্ট্ৰিক্ট বনোৱাৰ পিছত এছিষ্টেণ্ট কমিশ্যনাৰখিনি কি বুলি কয়? ক'ৰ ডিষ্ট্ৰিক্ট কমিশ্যনাৰ কয়। তেনেকৈ পুলিচততো SP এজনেই আছিলে SP আৰু DSP আছিলে ৰাইট। চ' এতিয়া আৰু এটা এক্সট্ৰা পষ্ট বনাইছে SSP বুলি যাতে ডিষ্ট্ৰিক্টৰ গোটেইখিনি বস্তু SSP এজনে চাব। তেখেতৰ তলত থাকিব SPsবিলাকত থাকিব আপোনালোকৰ SPবিলাক আপোনালোকৰ ক'ৰ ডিষ্ট্ৰিক্ট লেভেলত ধৰক হ'ব তেনেকুৱা। ঠিক আছে। নেক্সট 10 জুন 2025 ইয়াত চাওক কি আছে। প্ৰথম নিউজ আছে ছাপৰ্টিং হেল্থ কেয়াৰ ৱৰ্কাৰ্ছ। চ' কেবিনেট হেজ একৰ্ডেড এপ্ৰুভেল টু ইনক্ৰিজ দ্য ইনচেণ্টিভ অফ আশা ৱৰ্কাৰ্ছ এণ্ড আশা ছুপাৰভাইজাৰ। চ' যিসকল আশা ৱৰ্কাৰ আৰু আশা ছুপাৰভাইজাৰ আছে সিহঁতৰ আপোনালোকৰ মানে আপুনি ক'ৰ পৰা ইনচেণ্টিভ বঢ়াবলৈ কাৰণে গভৰ্ণমেণ্টে ডিচাইড কৰিছিলে আৰু একৰ্ডিংলি যিসকল আশা ৱৰ্কাৰ্ছ আছে সিহঁতৰ মান্থলি অনাৰিয়ামটো ইনক্ৰিজ কৰাৰ কথা কৈছে ফ্ৰম 3,000 to 4,000 rupees। আৰু আশা ছুপাৰভাইজাৰবিলাকৰ অনাৰিয়াম আগতে 9,000 rupees আছিলে তাক বঢ়াৰ কথা কৈছে টু 10,200 rupees। তাৰপিছত বাকী যদি চাই আছাম পলিউশ্যন কণ্ট্ৰল ব'ৰ্ড যোনটো আছিলে তাক নাম ৰিনেম কৰা হৈছে একচুৱেলি। ডেট মিনছ আগতে যদি চাই আপোনাৰ আমাৰ পলিউশ্যন কণ্ট্ৰল ব'ৰ্ড অফ আছাম বুলি কয় PCBA কৈছিলে তাৰ নামটো এতিয়া চেঞ্জ কৰিছে টু আছাম পলিউশ্যন কণ্ট্ৰল ব'ৰ্ড। শ্ৰদ্ধাঞ্জলি স্কীমৰ কথা আপোনালোকে জানে চাগে যে এইটো ইমপ্লিমেণ্ট কৰা 1 October 2025 পৰা যিসকল আছামিজ চিটিজেন ধৰক কিবা কাৰণত বাহিৰত বা ষ্টুডেণ্ট হ'ব পাৰে কোনোবা ৱৰ্কাৰো হ'ব পাৰে যোনে বাহিৰত আছে আমাৰ অসমৰ বাহিৰত আছে তাৰ কাৰণে তেখেতসকলৰ যদি কিবা এটা কাৰণত অকাল মৃত্যু হয় তেনেকুৱা আনফৰ্চুনেট ডেথৰ ক্ষেত্ৰত কি হ'ব গোটেই যোনবিলাক আপোনাৰ লিগেলিটিজ থাকে অল চব আছাম পুলিচে কৰিব আৰু তেখেতসকলৰ সব মানে মৰ্টেল ৰিমেন্সখিনি সন্মানেৰে মানে অসমলৈ আকৌ ঘূৰাই আনিব। চ' তাৰ দায়িত্ব লোৱা হৈছে গভৰ্ণমেণ্টৰ দ্বাৰা আৰু ইট হেজ বিন ডান আণ্ডাৰ দ্য শ্ৰদ্ধাঞ্জলি স্কীম।
নেক্সট ৰাভা ডেভেলপমেণ্ট কাউন্সিলৰ কথা নিউজত আছিলে, ট্ৰান্সজেণ্ডাৰ কমিউনিটিৰ কথা আছিলে। তেখেতসকলক কিছুমান যোনবিলাক ট্ৰান্সজেণ্ডাৰ কমিউনিটি আছে, দে উইল বি ডিক্লেয়াৰ্ড এ ছ'চিয়েলি এণ্ড ইকনমিকেলি বেকৱাৰ্ড ক্লাছেছ এণ্ড দে উইল বি প্ৰভাইডেড উইথ ট্ৰান্সজেণ্ডাৰ আইডেণ্টিটি কাৰ্ডছ বাই দ্য ডিষ্ট্ৰিক্ট কমিশ্যনাৰ্ছ। অ'কে, অংগনবাড়ী ছুপাৰভাইজাৰ্ছবিলাকো যদি চাই, এতিয়া 50% আপোনালোকৰ ফিল আপ কৰা হ'ব ফ্ৰম দ'জ অংগনবাড়ী ৱৰ্কাৰ্ছ। চ' ছুপাৰভাইজাৰ কোন হ'ব পাৰে? যোনবিলাক অংগনবাড়ী ৱৰ্কাৰ 10 years ছাৰ্ভিচ বা তাতকৈ বেছি আপোনালোকৰ এক্সপিৰিয়েঞ্চ আছে, প্লাছ তেখেতসকল গ্ৰেজুৱেট হয় ইন ছায়েন্স আৰ্টছ কমাৰ্চৰ এলাইড ডিচিপ্লিনছ, তেখেতসকলক এতিয়া ছুপাৰভাইজাৰ প্ৰমোশ্যন দিব 50%, আৰু বাকী 50% আপোনালোকৰ পৰীক্ষাৰ থ্ৰুৱেদি হ'ব, যেনেকৈ SLRC বা ADRE যোনটো আমি কওঁ, তাক গ্ৰেড 3 পৰীক্ষাৰ থ্ৰুৱেদি ফিল আপ কৰা হ'ব। নেক্সট প্ৰিজাৰ্ভেশ্যন অফ বিলছ, গোৱালপাৰা যদি চাই তাক যেনেকৈ উৎপদ বিল আৰু হাছিলা বিল গোৱালপাৰা তো ট্ৰান্সফৰ্ম কৰাৰ কথা কৈছে, ইনটু PRF, ডেট ইজ প্ৰটেক্টেড ৰিজাৰ্ভ ফৰেষ্ট বনোৱাৰ কথা কৈছে, আপগ্ৰেড কৰাৰ কথা কৈছে। কম্পেনচেশ্যন ফৰ এনিমেল এটেক্স, যিসকলৰ ধৰক লাইফ লছ হয় ডিউ টু এনিমেল এটেক্স, তেনেকুৱা লোকসকলক যোনটো এক্স গ্ৰেচিয়া বা কম্পেনচেশ্যন দিয়ে, সেইটো আপোনাৰ 4 lakhsৰ পৰা 5 lakhsলৈ বৃদ্ধি কৰাৰ কথা কৈছে। আৰু কাৰোবাৰ যদি ক্ৰপ ডেমেজ হয়, তেনেকুৱা ক্ষেত্ৰত আপোনাৰ পাৰ বিঘা আগতে কম্পেনচেশ্যন 7,500 টকা আছিলে, আৰু এতিয়া 500 টকা বৃদ্ধি কৰাৰ কথা কৈছে। মানে এতিয়াৰ পৰা আপোনালোকৰ যদি ক্ৰপ কম্পেনচেশ্যন ক্লেইম কৰে, তেতিয়াহ'লে পাৰ বিঘা আপোনালোকে 8,000 টকাকৈ পাব। এনহেন্স অনাৰিয়াম ফৰ কুক কাম ৱৰ্কাৰ্ছ, চ' যিসকল PM পোষণ আণ্ডাৰত আপোনালোকৰ কুক কাম হেল্পাৰ্ছ আছিলে, সিহঁতৰ অনাৰিয়াম বঢ়াৰ কথা কৈছিলে। চ' ইনিচিয়েলি যদি চাই 500 rupeesকৈ পাইছিলে অনাৰিয়াম পাৰ মান্থ, এইটো এতিয়া 1,000 rupeesকৈ দিব পাৰ মান্থ, ঠিক আছে, এনুৱেলি উইথ ইফেক্ট ফ্ৰম 2025 ফৰ 10 months এনুৱেলি, ঠিক আছে, 10 মাহকেই দিব মানে বৃদ্ধি পাব সিহঁতৰ, ঠিক আছে। চ' দিছ ইজ এক্সপেক্টেড টু হেল্প অভাৰ 1 lakh কুক কাম হেল্পাৰ্ছ। এনুৱেল ইনক্ৰিমেণ্ট ফৰ টিচাৰ্ছ, চ' ফাৰ্ষ্ট এনুৱেল ইনক্ৰিমেণ্ট দিয়া হ'ব টু দ্য এপইণ্টেড LP, UP এণ্ড ছেকেণ্ডেৰী স্কুলছ আণ্ডাৰ স্পেচিয়েল ৰিক্ৰুইটমেণ্ট ড্ৰাইভ, আৰু ইট ইজ এক্সপেক্টেড টু বেনিফিট এৰাউণ্ড 26,000 টিচাৰ্ছ। তাৰপিছত হাউচিং আৰু ভেহিকুলাৰ যোনটো বেনিফিট হয় তাক এক্সটেণ্ড কৰাৰ কথা কৈছে। তাৰপিছত এষ্টাব্লিছমেণ্ট অফ 3,000 crores SEBI ৰেজিষ্টাৰ্ড আছাম ইণ্ডাষ্ট্ৰিয়েল এণ্ড গ্ৰীণ গ্ৰোথ ফাণ্ড, তাৰোপৰি 498 crores ফৰ ইম্প্ৰুভমেণ্ট এণ্ড অগমেণ্টেশ্যন অফ 40 এক্সিষ্টিং ট্ৰান্সফৰ্মাৰ্ছ। লেণ্ড এলটমেণ্ট দিয়াৰ কথা কৈছে, তো জৱাহৰ নৱোদয়া বিদ্যালয়ে এটা কেম্পাছ খুলিব নতুন ইন চন্দ্ৰপুৰ কামৰূপ মেট্ৰ'। অ'কে, তাৰপিছত 27 জুনৰ নিউজ হয়তো এনচিয়ৰিং ফেয়াৰ ৰিপ্ৰেজেণ্টেশ্যন ইন জিলা পৰিষদ, তাৰ কাৰণে আপোনালোকে এমেণ্ডমেণ্ট কৰাৰ কথা কৈছিল আছাম পঞ্চায়ত কনষ্টিটিউশ্যন ৰুলছ 1995। তাৰ উপৰিও যদি চাই আপোনালোকে এতিয়া SC ST লোকসকলৰ কাৰণে ইকুৱেল অপৰচুনিটি প্ৰভাইড কৰা হ'ব ইন দ্য ZPCs। আৰু এতিয়া প্ৰেচিডেণ্ট আৰু ভাইচ প্ৰেচিডেণ্ট যোনবিলাক হয় জিলা পৰিষদৰ, আগতে ধৰক নিজৰ ভিতৰতে চুজ কৰিছিলে, এতিয়া লটাৰী আৰু ৰটেশ্যনৰ থ্ৰুৱেদি হ'ব। তাৰপিছত এলটমেণ্ট লেণ্ড, যোনবিলাক এলটেড লেণ্ড হয় আণ্ডাৰ বসুন্ধৰা 3, এইবিলাক দিছে। মৰাণ এণ্ড মটক কমিউনিটি এমেণ্ডমেণ্টৰ কথা কৈছে, চ' আপোনালোকৰ অৰ্ডিনেঞ্চ আনিছিলে, মৰাণ অট'নমাছ কাউন্সিল এমেণ্ডমেণ্ট অৰ্ডিনেঞ্চ 2025 আৰু মটক অট'নমাছ এমেণ্ডমেণ্ট অৰ্ডিনেঞ্চ 2025। তাৰপিছত এইখিনি হ'ল জুনৰ, এতিয়া আমি জুলাইলৈ যাওঁ। 2025 জুলাই তিনি চাম। অ'কে, চ' জুলাইত কেতিয়া হৈছিলে? 10, 18, 23 আৰু 31 জুলাই, ঠিক আছে। চ' 31 জুলাইত যদি চাই হেণ্ডলিং কেছেছ টু দ্য CBI, ইয়াত কৈছে আপোনালোকে শুনিছিলে চাগে যোশীদা দাসৰ কাহিনীটো। শ্বি ৱাজ এন এছিষ্টেণ্ট ইঞ্জিনিয়াৰিং PWD বঙাইগাঁও চাব ডিভিজন। তেখেতৰ যোনটো কেছ হয়, ইট ৱাজ গিভেন টু দ্য CBI। জীৱন অনুপ্ৰেৰণা স্কীমৰ কথা অলৰেডি আমি চালোঁ, সজল মিত্ৰৰ কথা আমি চাইছিলোঁ, JGM কণ্ট্ৰেক্টৰৰ কথা, বদৰপুৰ ড্ৰিংকিং ৱাটাৰ, এইবিলাক দিছে আপোনালোকৰ। তাৰপিছত লেণ্ড ছেটেলমেণ্ট ইঞ্জিনিয়াৰিং কমিটিজ, লিডাৰ ছাৰ্ভিচ ফৰ গুৱাহাটী এণ্ড সোনাই, ঠিক আছে, এইবিলাক চাব। তাৰপিছত CM ফ্লাইট স্কীমৰ কথা আপোনালোকে জানে। চ' যোনটো চিফ মিনিষ্টাৰ্ছ ফৰেইন লেংগুৱেজ ইনিচিয়েটিভ ফৰ গ্ল'বেল হিউমেন টেলেণ্ট হয়, তাৰ আণ্ডাৰত 180 জন কেণ্ডিডেটক ট্ৰেইনিং দিয়া হ'ব পাৰ ইয়াৰ, আৰু তাৰ কাৰণে যদি চাই গভৰ্ণমেণ্টে পাৰ কেণ্ডিডেট বা পাৰ ষ্টুডেণ্ট আপুনি ক'ব পাৰে কেণ্ডিডেট 1.5 লাখকৈ খৰচ কৰিব, ঠিক আছে। চ' বিগ বস্তু স্কুল ইনফ্ৰাষ্ট্ৰাকচাৰ, চ' আপোনালোকৰ এটা পাৰ্টিকুলাৰ প্ৰজেক্টৰ কথা ইয়াত কৈছে, আছাম স্কুল এডুকেশ্যন এণ্ড এডলচেণ্ট ৱেলবিং প্ৰজেক্ট আণ্ডাৰত স্কুল এডুকেশ্যন ডেভেলপ কৰা হ'ব। তাৰপিছত কালেক্টিভ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট এণ্ড এপাৰ্টমেণ্ট বিল্ডিংছৰ কথা কৈছে ইয়াত। আচ্ছা, MLA লেডৰ কথা মই ইয়াতে কৈ দিছোঁ, শব্দটো দেখিলোঁ যেতিয়া আপোনালোকৰ MLA লেডৰ আণ্ডাৰত আপোনালোকে আগতে 1 কোটিকৈ পাইছিলে, তাৰপিছত এতিয়া গভৰ্ণমেণ্টে 1.5 কোটিকৈ দিব প্ৰতি বছৰে, আৰু অহা বছৰৰ পৰা 2 কোটিকৈ পাব, ঠিক আছে। MLA লেডত এইটো মনত ৰাখিব, এটা নতুন ডেভেলপমেণ্ট হয়। তাৰপিছত বাকী যদি ইয়াত চাই বসুন্ধৰা 3 পুলিচ ইনফ্ৰাষ্ট্ৰাকচাৰ মৈত্ৰী, এইবিলাকে অলৰেডি আমি চাইছোঁৱেই। ডিষ্ট্ৰিক্ট পুলিচ কমিশ্যনাৰৰ কথা কৈছে, যাক আমি আগতে DSP কৈছিলোঁ, SP কৈছিলোঁ, সিহঁতক এতিয়া ডিষ্ট্ৰিক্ট SP বুলি ক'ব, ডিষ্ট্ৰিক্ট ছুপাৰিণ্টেণ্ডেণ্ট অফ পুলিচ, আৰু সিহঁতৰ চবৰ ওপৰত কি থাকিব? SSP, ছিনিয়ৰ SP, ঠিক আছে।
তাৰপিছত আছাম ইনোভেশ্যন এণ্ড ষ্টাৰ্টআপ ফাউণ্ডেশ্যনৰ কথা কৈছে। এইখিনি ইটিকলি দুটি পাতৰ লগত জড়িত হয়। তাৰপিছত এডভান্টেজ টু আছাম 2.0, তাৰপিছত MMLSAY আপোনালোকে জানে যোনবিলাক কেবিনেটে এপ্ৰুভ কৰিছে যিসকল আপোনালোকৰ এমপ্লয়িজ বা ডিপেণ্ডেণ্টছ আছে APDCL তেখেতসকলে এতিয়া MMLSAY লাভ ল'ব পাৰিব। নেশ্যনেল ইউনিভাৰ্চিটি ফৰ ডিজেবিলিটি ষ্টাডিজ আপোনালোকে জানে নতুনকৈ এষ্টাব্লিছ কৰিছে। তাৰপিছত 7 জুলাই হয় এইখিনি প্ৰিভেণ্টিভ কৰ্চিভ প্ৰেক্টিচেছ ফৰ প্ৰাইভেট নাৰ্ছিং হোমছ আৰু হস্পিটেলছ এইখিনি দিয়া আছে। প্ৰেৰণা আঁচনিটো চাব পাৰে, ফাইনেন্সিয়েল এছিষ্টেঞ্চ স্কিম হয় এইটো। চ' যিসকলে মানে মেট্ৰিকুলেশ্যন দিব, মেট্ৰিক দিব, HSLC এক্সাম দিব, উইথ ইফেক্ট ফ্ৰম 1 নৱেম্বৰ 2025 টু ফেব্ৰুৱাৰী 2026, মানে 3 মাহৰ কাৰণে আপুনি ক'ব পাৰে নৱেম্বৰ, ডিচেম্বৰ, জানুৱাৰী, ফেব্ৰুৱাৰী 4 মাহৰ কাৰণে আপোনাৰ 300 টকাকৈ ফাইনেন্সিয়েল এছিষ্টেঞ্চ হিচাপে দিব, ঠিক আছে। চ' DBT ফৰ্মত দিব। আৰু কিহৰ কাৰণে দিয়া হৈছে 300 টকাকৈ? টু বাই বুকছ, নোটবুকছ, নিউট্ৰিচিয়াছ ফুড আইটেমছ এটচেট্ৰা, ঠিক আছে। চ' ফৰ্ম এণ্ড ৰেজিষ্ট্ৰেশ্যন অ'পেন হ'ব 2 মাহৰ কাৰণে, 1 ছেপ্টেম্বৰ 2025 পৰা 31 অক্টোবৰ 2025লৈকে, ঠিক আছে। তাৰপিছত উদাসীন ভক্তৰ কাৰণে যদি আপুনি চাই ভকতৰ কাৰণে তেতিয়াহ'লে ফাইনেন্সিয়েল এছিষ্টেঞ্চ দিব 1500 পাৰ মান্থ। এনহেন্স ৰিমিউনাৰেশ্যন উইথ ইফেক্ট ফ্ৰম 1 অক্টোবৰ 2025। অংগনৱাড়ী ৱৰ্কাৰ্ছবিলাকৰ যদি চাই ৰিমিউনাৰেশ্যন আগতে এৰাউণ্ড 6500 আছিলে, এইটো বঢ়ালে 1500 টকাকৈ। এতিয়া অংগনৱাড়ী ৱৰ্কাৰবিলাকে 8000 ৰুপিজকৈ পাৰ মান্থ পায়। আৰু অংগনৱাড়ী হেল্পাৰ্ছবিলাকে আপোনালোকৰ সিহঁতৰো ইনচেণ্টিভ 750 ৰুপিজকৈ বঢ়াইছে। আৰু টোটেল এতিয়া ৰিমিউনাৰেশ্যন কিমান পায়? 4000 টকা পায়। গাঁও প্ৰধান যোনবিলাকৰ আছিলে তেখেতসকলৰো যদি আৰু গাঁও প্ৰধান বুলি ক'লে যোনবিলাক আপোনালোকৰ ভিলেজ ফৰেষ্টৰ যোনবিলাক গাঁও পঞ্চায়ত আছে সেইবিলাকৰ কথাও কৈছে, মানে ফৰেষ্ট ভিলেজবিলাক যোনবিলাক আছে তাৰো গাঁও পঞ্চায়তবিলাকৰ যোনবিলাক গাঁও প্ৰধান হয় সিহঁতো যোনটো আপোনালোকৰ ইনচেণ্টিভ হয় সেইটো 9000কৈ পাইছিলে পাৰ মান্থ, সেইটো এতিয়া বঢ়াই পেলাই 14000 টকা কৰিব। গজমিত্ৰ স্কিম এপ্ৰুভ কৰিছে ফৰ 8 ডিষ্ট্ৰিক্টছ অফ আছাম, গোৱালপাৰা, ওদালগুৰি, নগাঁও, বাক্সা, শোণিতপুৰ, গোলাঘাট, যোৰহাট আৰু বিশ্বনাথ। ৰবীন্দ্ৰনাথ টেগৰ যোনটো ইউনিভাৰ্চিটি হয় সেইখনক ৰিনেম কৰা হৈছে ৰবীন্দ্ৰনাথ ঠাকুৰ বিশ্ববিদ্যালয়। তাৰপিছত বাকী GST ৰিম্বাৰ্চমেণ্টৰ কথা কৈছে, 100% SGST ৰিম্বাৰ্চ কৰা হ'ব টু দ্য বিল মেটেল মেনুফেকচাৰাৰ্ছ অফ আছাম। আৰু তাৰ কাৰণে এমেণ্ডমেণ্ট কৰা হৈছে ইন দ্য আছাম গুডছ এণ্ড ছাৰ্ভিচ টেক্স ৰিম্বাৰ্চমেণ্ট ফৰ ইণ্ডিজিনিয়াছ বিল মেটেল ইণ্ডাষ্ট্ৰী স্কিম 2025। তাৰ আণ্ডাৰত আপোনালোকৰ ষ্টেট গভৰ্ণমেণ্টৰ যোনবিলাক আপোনালোকৰ বিল মেটেল লগত জড়িত যোনবিলাক আপোনালোকৰ মেনুফেকচাৰাৰ্ছ আছে সিহঁতে আগতে SGST দিব লাগে, এতিয়া অসমে SGST নলয়। CGSTটো ল'ব গভৰ্ণমেণ্টে অভিয়াছলি, চেণ্ট্ৰেলৰ হয় যিহেতুকে। SGST যোনটো পাৰ্ট হয় সেইটো কমপ্লিটলি ৰিলেক্স কৰা হৈছে, ষ্টেটৰ পাৰ্টটো নলয় ষ্টেটে, ঠিক আছে। ষ্টেটৰ মানে GST টেক্সটো নলয়। তাৰপিছত স্পেচিয়েল এছেম্বলি ছেশ্যনখন বহিছিলে আপোনাৰ 9th জুন 2025, য'ত আপোনালোকৰ কেইটামান ইম্পৰ্টেণ্ট হাইলাইটছ মই কৈ দিছোঁ আপোনালোকৰ। যেনেকৈ মোহনবাৰী এয়াৰপৰ্টক ডিব্ৰুগড় যোনটো আছে এইটো ৰিনেম কৰাইছিলে এইটো ডক্টৰ ভূপেন হাজৰিকা এয়াৰপৰ্ট। তাৰপিছত ইমিগ্ৰেণ্টছ এক্সপালশ্যন ফ্ৰম আছাম এক্ট 1950খন ইনভোক কৰা হৈছিলে। এখন 50 মেম্বাৰ কমিটি বনোৱা হৈছিলে ফৰ চেলিব্ৰেশ্যন অফ ডক্টৰ ভূপেন হাজৰিকাছ বাৰ্থ চেণ্টিনাৰী। তাৰপিছত তেজপুৰ এয়াৰপৰ্টক এতিয়া জ্যোতি বিষ্ণু এয়াৰপৰ্ট বুলি কয়, ৰিনেম কৰা হৈছে, মনত ৰাখিব। লোকপ্ৰিয় গোপীনাথ বৰদলৈ এটা ষ্টেচু আপোনালোকৰ গুৱাহাটী এয়াৰপৰ্টত বনাব বুলি কৈছিলে। বাকীখিনি মই কভাৰ কৰিছোঁৱে ডক্টৰ ভূপেন হাজৰিকাৰ লগত জড়িত যোনবিলাক আছিলে। তেখেতৰ লগত জড়িত এখন চেয়াৰো ইনষ্টিটিউট কৰাব এটা বনাৰছ হিন্দু ইউনিভাৰ্চিটি, মনত ৰাখিব, এইটো ইম্পৰ্টেণ্ট হয়। চ' তেখেতৰ ক্লজিং চেৰেমনি যোনটো হয় ইভেণ্ট সেইখিনি আপোনাৰ নিউ দিল্লীত হ'ব 8 ছেপ্টেম্বৰ 2026 এই বছৰ হ'ব। অসম আমাৰ ৰূপহী গানটো গাইছিলে আপোনাৰ 1000 বয়জ এণ্ড গাৰ্লছে একেলগত অন 7 ছেপ্টেম্বৰ 2020 যেতিয়া মানে গ্ৰেণ্ড চেলিব্ৰেশ্যনৰ ইনগ্ৰেশ্যন হৈছিলে। অ'কে, আদাৰ প্ৰপ'জেলছত আপুনি যদি চাই ইয়াত দিয়া আছে এইখিনি। অ'কে, দেন জুলাই আমি চালোঁ, আগষ্টলৈ যাওঁ এতিয়া। আগষ্টত কি ডেভেলপমেণ্ট হৈছিলে? আগষ্ট 2025ত আমি গৈ আছোঁ। আগষ্টত যদি চাই 7, 13, 21 আৰু 27 আগষ্টত হৈছিলে, এইখিনি দিয়া আছে। লেণ্ড ট্ৰেন্সফাৰ ষ্ট্ৰীমলাইন কৰা, ইনভেষ্টমেণ্ট বুষ্ট কৰা, ঠিক আছে। এইখিনি ওপৰৰ পৰা চাই যাব। ইম্পৰ্টেণ্টখিনি মই ডিছকাছ কৰিমেই। SOP ৰিভাইজ কৰাইছে ফৰ আধাৰ, এইখিনি নালাগে আৰু। উইলিয়াম ঘাট, মহাৰাজা পিঠু ফ্লাইঅভাৰ, অ'কে। 4 লেন যোনখন এলিভেটেড কৰিডৰ আছে দীঘলী পুখুৰীৰ পৰা নুনমাটি, এইখনক নামকৰণ কৰা নাছিলে, কিন্তু মনত ৰাখিব আগষ্টত নামকৰণ দিয়া হৈছিলে যোৱা বছৰ এছ মহাৰাজা পিঠু ফ্লাইঅভাৰ, ঠিক আছে। তাৰপিছত বাকী যদি চাই আপোনালোকে তেনেকৈ যোৱা বছৰ 2025ক আপোনালোকৰ চেলিব্ৰেট কৰা হৈছিলে এজ দ্য ইয়াৰ অফ বুক
আৰু তাৰ কাৰণে ফাইনেন্সিয়েল ছাপৰ্ট দিয়া হৈছিলে অফ 25,000 ইচ টু 1,000 য়ং ৰাইটাৰ্ছ ফাইনেন্সিয়েল ছাপৰ্ট দিয়া হৈছিলে যে যোনবিলাক ডিষ্ট্ৰিক্ট বা ক'ৰ ডিষ্ট্ৰিক্ট আপোনালোকৰ বুক ফেয়াৰ হ'ব যদি ডিষ্ট্ৰিক্টৰ লেভেলত বুক ফেয়াৰ হয় তেতিয়া 5 লাখৰ ফাইনেন্সিয়েল ছাপৰ্ট দিয়া হ'ব আৰু ক'ৰ ডিষ্ট্ৰিক্টত যদি হয় তেনেকুৱা বুক ফেয়াৰ্ছত 2.5 lakhsৰ ফাইনেন্সিয়েল ছাপৰ্ট দিয়া হ'ব ওৱান টাইম গ্ৰেণ্ট দিয়া কথা কৈছিলে অফ ₹1,000 ইচ টু দ্য ষ্টেট গভৰ্ণমেণ্ট এমপ্লয়িজ ফৰ পাৰ্চেজিং বুকছ তাৰপিছত বুকছ এণ্ড গামোচাছ টু বি ইউজড ফৰ প্ৰেজেণ্টেশ্যন এজ অফিচিয়েল গিফ্টছ এট গভৰ্ণমেণ্ট ফাংচনছ তাৰ উপৰিও গভৰ্ণমেণ্টে ডক্টৰ ভূপেন হাজৰিকাৰ দেৱৰ নামত কিছুমান এখন বুক দিম বুলি কৈছিলে আৰু এইখিনি আমি পাইছোঁ অফিচতো পাইছিলোঁ ঠিক আছে তেখেতৰ জীৱনীৰ ওপৰত তাৰপিছত বুষ্ট টু ইনভেষ্টমেণ্ট এইখিনি চাব পাৰি ৰিঅৰ্গেনাইজেশ্যন ডেভেলপমেণ্ট ইন BTR এইখিনি নালাগে বাৰু অ'কে চ' আগষ্টখিনি ইমান ইম্পৰ্টেণ্ট নাই তাৰপিছত আমি ছেপ্টেম্বৰলৈ আহোঁ ছেপ্টেম্বৰ 2025 ছেপ্টেম্বৰ 2025 অকল 9 ছেপ্টেম্বৰতে হৈছিলে আপোনালোকৰ যেনেকৈ প্ৰটেক্টিং আছাম ফ্ৰম ইলিগেল ইমিগ্ৰেণ্টছ SOPs কিবা কিবি কৰা কথা কৈছিলে ইলিগেল এক্সপালশ্যন অৰ্ডাৰ নালাগে এইবিলাক এক্সপেনশ্যন প্ৰচিডিউৰ হিমাচল প্ৰদেশৰ আপোনালোকৰ জানে চাগে ডিজাষ্টাৰ আহিছিলে যে আণ্ডাৰত 5 crore দিছিলে ফ্ৰম CM ৰিলিফ ফাণ্ডৰ পৰা আমাৰ অসমৰ পৰা হিমাচল প্ৰদেশলৈ দিছিলে ঠিক আছে এইটো মনত ৰাখিব অ'কে চ' এতিয়া চাওক যোনবিলাক মেৰিট আপোনালোকে চাইছিলে ন অলপ আগতে আমি ডিছকাছ কৰিছিলোঁ এবাউট ডক্টৰ বাণীকান্ত কাকতি মেৰিট এৱাৰ্ড আণ্ডাৰ দ্য প্ৰজ্ঞান ভাৰতী স্কিম তাৰ আণ্ডাৰত আপোনালোকৰ আগতে কি আছিলে ক্ৰাইটেৰিয়াটো 75% আছিলে ফৰ বয়জ এণ্ড গাৰ্লছ কিন্তু এতিয়া এই যোনটো ক্ৰাইটেৰিয়াটোক 80%লৈকে বঢ়োৱা হ'ল চ' যিসকলে আপোনালোকৰ ষ্টুডেণ্টছে মানে 80% বা তাতকৈ এবভ পাব HSSLC মানে যোনটো হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা হয় চ' তাত আপোনালোকৰ 80% ওপৰ পালেহে স্কুটি পাব ঠিক আছে এইটো মনত ৰাখিব এতিয়া আমি অক্টোবৰলৈ আহোঁ অক্টোবৰ 2025 6, 16, 23 আৰু 29 অক্টোবৰত হৈছিলে ৰাস মহোৎসৱৰ কাৰণে আপোনালোকে জানে ফাইনেন্সিয়েল এছিষ্টেঞ্চ দিয়াৰ কথা কৈছিলে 25,000 হয়তো অলৰেডি আমি আগতো পাইছোঁ বাজেটতো আমি পাইছিলোঁ তাৰপিছত লাচিত মৈদাম মেমৰিয়েল এণ্ড কালচাৰেল কমপ্লেক্স যোৰহাটত বনোৱাৰ কথা কৈছিলে তাৰপিছত আছাম লেণ্ড পলিচি 2019ত এমেণ্ডমেণ্ট কৰাৰ কথা কৈছিলে টু ইনক্লুড দ্য মটক এণ্ড মৰাণ ট্ৰাইবছ অফ আছাম তাৰপিছত ফ্লাড ৰেজিলিয়েণ্ট আছামৰ কথা কৈছে ইয়াত তাৰপিছত বাকী বসুন্ধৰা 3 ফাৰ্টিলাইজাৰ ডিষ্ট্ৰিবিউশ্যনৰ কথা কৈছে আছাম পুলিচ এমেণ্ডমেণ্ট বিল 2025 অনাৰ কথা কৈছিলে ঠিক আছে যাতে ষ্টেট লেভেলত এখন পুলিচ একাউণ্টেবিলিটি কমিশ্যন আৰু এখন ডিষ্ট্ৰিক্ট লেভেলত ডিষ্ট্ৰিক্ট একাউণ্টেবিলিটি অথৰিটি এষ্টাব্লিছ কৰিব পাৰি ঠিক আছে ভিলেজ ডিফেন্সৰ কাৰণে আপোনালোকৰ আছাম ভিলেজ ডিফেন্স অৰ্গেনাইজেশ্যনখিনিক ৰিষ্ট্ৰাকচাৰ কৰিবলৈ আৰু ষ্ট্ৰেংথেন কৰিবলৈ কাৰণে এমেণ্ডমেণ্ট কৰাৰ কথা কৈছিলে ইন দ্য আছাম ভিলেজ ডিফেন্স অৰ্গেনাইজেশ্যন ৰুল 1986 তাৰপিছত বাকী যদি চাই ইমান তেনেকুৱা ইম্পৰ্টেণ্ট নিউজ নাই ইয়াত তিৱাৰী কমিশ্যনৰ ৰিপৰ্ট যোনটো আছিলে এইটো মনত ৰাখিব নেলি 1983 যোনটো নেলি মেছাকাৰ হয় তাৰ লগত জড়িত হয় চ' ইট ৱাজ টেবল ইন দ্য আছাম লেজিছলেটিভ এছেম্বলি উইণ্টাৰ ছেশ্যন অ'কে তাৰপিছত অসম ছাত্ৰ প্ৰিজাৰ্ভেশ্যন এণ্ড ডেভেলপমেণ্ট কমিশ্যন বিল এখন আনিছিলে 2025ত ইনফেক্ট 16 অক্টোবৰ 2025ত আনিছিলে সত্ৰ কমিশ্যনত কোন কোন থাকিব এজন চেয়াৰপাৰ্চন যোন হ'ব এইটো হি অৰ শ্বি উইল বি দ্য ৰিটায়াৰ্ড হাইকোৰ্ট জাজ আৰু এপইণ্টমেণ্ট কোনে দিব এই জাজজনক বাই দ্য ষ্টেট গভৰ্ণমেণ্ট মেম্বাৰ ছেক্ৰেটাৰী তাত থাকিব যেনেকৈ ডাইৰেক্টৰ অফ লেণ্ড ইকুৱেশ্যন এণ্ড ৰিফৰ্মছ আছাম হি অৰ শ্বি উইল বি দ্য এক্স অফিচিঅ' মেম্বাৰ ছেক্ৰেটাৰী তাৰ উপৰিও দুজন ৰিপ্ৰেজেণ্টেটিভ থাকিব সত্ৰ ইনষ্টিটিউশ্যনছ উইল বি নমিনেটেড বাই দ্য ষ্টেট গভৰ্ণমেণ্ট আৰু এজন ৰিটায়াৰ্ড চিভিল ছাৰ্ভেণ্ট থাকিব নট বিল' দ্য ৰেংক অফ ছেক্ৰেটাৰী হুইজ এক্সপিৰিয়েঞ্চ ইন লেণ্ড এডমিনিষ্ট্ৰেশ্যন চ' তেখেতসকল থাকিব তাৰপিছত এমনিয়া ইউৰিয়া কমপ্লেক্সৰ কথা কৈছিলে নামৰূপৰ যোনটো 4th প্লেণ্ট হয় ফাৰ্টিলাইজাৰ প্লেণ্ট তাৰ কথা কৈছিলে ক্ৰেচ ফেচিলিটিজ প্ৰভাইড কৰাৰ কথা কৈছিলে তাৰপিছত CM ফ্লাইটৰ কথা আমি অলৰেডি চাইছোঁ CM গ্ল'বেল যোনটো হয় ইট ইজ গ্ৰুমিং লোকা সেৱক ফৰ অভাৰচিজ বিজনেছ এণ্ড এডমিনিষ্ট্ৰেটিভ লিডাৰশ্বিপ প্ৰগ্ৰেম তাৰ আণ্ডাৰত কি হ'ব গভৰ্ণমেণ্টে ট্ৰেইন কৰিব আমাৰ অসম গভৰ্ণমেণ্টৰ যোনবিলাক অফিচাৰ্ছ আছে টু কেটাৰ টু আছামছ এম্বিশ্যনছ ইন দ্য বেকড্ৰপ অফ ছাকচেছ অফ এডভান্টেজ আছাম 2.0 তাৰপিছত কৰ্পৰেট কমপ্লেক্স বনাব ফৰ ষ্টেট PSUs ইন উলুবাৰী গুৱাহাটী আকৌ DNS এলায়েন্সৰ কথা কৈছিলে বঢ়াই পেলাই এতিয়া আপোনাৰ উইথ ইফেক্ট ফ্ৰম 1 অক্টোবৰ 2025 58% দি আছে বৰ্তমান এতিয়াও ঠিক আছে কনষ্ট্ৰাকশ্যন অফ 3 পলিটেকনিক্স চ' হাজো মাজুলী এণ্ড টিংখাঙত বনোৱাৰ কথা কৈছিলে নিযুত মইনা আঁচনি আপোনালোকে জানে তাৰপিছত নিজত বাবু আঁচনিও আহিছিলে আপোনালোকৰ বাকী আপোনালোকৰ ইয়াত তেনেকুৱা ইম্পৰ্টেণ্ট নাই যদি ইম্পৰ্টেণ্ট হয় মই কৈ দিম আপোনালোকক অ'কে তাৰপিছত নৱেম্বৰলৈ আমি আহোঁ এতিয়া
নৱেম্বৰ 2025 চনৰ আমি চাম 9, 13, 23, 26 আৰু 30 নৱেম্বৰত হৈছিলে। বৃন্দাবনী বস্ত্ৰৰ লগত জড়িত এইখিনি টপিক পঢ়িব পাৰে। তাৰপিছত গ্ৰুপ অফ মিনিষ্টাৰে ৰিপৰ্ট দিছিলে ফৰ প্ৰভাইডিং ST ষ্টেটাছ টু দ্য 6 ইণ্ডিজিনিয়াছ কমিউনিটিজ অফ আছাম। তাৰপিছত বাকী যদি চাই আছামৰ MRO 2025 পলিচি যোনখন এখন চাব, ইট হেজ বিন এপ্ৰুভ। অসমৰ মানে নৰ্থ ইষ্টক এতিয়া মানে MRO হাব হিচাপে ডেভেলপ কৰিব পাৰে 2030। এয়াৰক্ৰাফ্টৰ যোনটো মেইনটেনেঞ্চ লগত জড়িত হয়, ৰিপেয়াৰ অপাৰেশ্যনৰ লগত জড়িত, ঠিক আছে MRO। তাৰপিছত কাৰ্বি ৱেলফেয়াৰ অট'নমাছ কাউন্সিল কনষ্টিটিউট কৰাৰ কথা কৈছিলে। তাৰপিছত এষ্টাব্লিছমেণ্ট ডিষ্ট্ৰিক্ট লেণ্ড ট্ৰাইব্যুনেলছ হাই পাৱাৰ্ড কমিটি, তাৰপিছত এইবিলাক নালাগে। টিচিং ষ্টাফ ইউনিভাৰ্চিটি আছেন ফ্ৰেণ্ডলি নালাগে। তাৰপিছত দৰকাৰ নাই, ঠিক আছে। এডমিনিষ্ট্ৰেটিভ এপ্ৰুভেল ফৰ ষ্টেট অফ আৰ্ট জুডিচিয়েল টাউনশ্বিপ ক্ৰিয়েট কৰাৰ কথা কৈছে ৰংমহল গুৱাহাটী, ঠিক আছে। জুডিচিয়েল টাউনশ্বিপ ডেভেলপ কৰিব পাৰি ৰংমহল গুৱাহাটী। তাৰপিছত যদি চাই আমাৰ বিখ্যাত ক্ৰিকেটাৰ উমা চেত্ৰীৰ কথা কৈছে। কেবিনেট ইজ এনাউন্স ₹25 lakhs ফৰ উমা চেত্ৰী ৰিকগনিশ্যন অফ আৰ এক্সেপশ্যনেল স্পৰ্টিং একমপ্লিছমেণ্ট। তাৰপিছত নাবাৰ্ডৰ যোনটো RIDF ফাণ্ড 31 হয়, আমি 30 চাই আছিলোঁ আগতে, এতিয়া 31টো চলি আছে। ত' 31টো যোনটো হয় এইটো এপ্ৰুভ কৰিছে আণ্ডাৰ বেলেগ বেলেগ প্ৰজেক্ট যোনবিলাক চলি আছে আণ্ডাৰ ৱাটাৰ ৰিচোৰ্চ এণ্ড PWD ৰুলছ ডিপাৰ্টমেণ্ট, সেইখিনি এপ্ৰুভ কৰা হৈছে। তাৰপিছত তেনেকুৱা নাই ইম্পৰ্টেণ্ট। এতিয়া আমি ডিচেম্বৰলৈ চাওঁ, ডিচেম্বৰ 2025। চ' ডিচেম্বৰত যদি চাই আপোনালোকে, তেতিয়া আপোনালোকৰ 3 দিনত হৈছিলে 7, 18, 27 ডিচেম্বৰ। তাৰপিছত বাৰাক ভেলীত এয়াৰ কানেক্টিভিটি ইম্প্ৰুভ কৰিবলৈ কাৰণে লেণ্ড আপোনালোকৰ যোনটো হয় ট্ৰান্সফাৰ অফ লেণ্ড কৰা হৈছে। চ' দৌলতি ষ্টেট এখন আছে আপোনালোকে জানে চাগে শিলচৰত। চ' তাৰ পৰা লেণ্ড মানে এল'কেট কৰিছে, ট্ৰান্সফাৰ কৰিছে ফৰ বিল্ডিং এ নিউ এয়াৰপৰ্ট ইন বাৰাক ভেলী, অ'কে, শিলচৰ। তাৰপিছত যদি চাই শ্বেপিং য়ং মাইণ্ডছ উইথ নলেজ অফ আছাম, এইখিনি নালাগে। মডাৰ্ণ লজিষ্টিক্স, সৈনিক স্কুল এখন খোলা হ'ব গোৱালপাৰা, যেনেকৈ প্ৰথম সৈনিক স্কুলখন আছে, ছেকেণ্ড সৈনিক স্কুলখন ক'ত হ'ব, কাৰ্বি আংলঙত, ঠিক আছে। তাৰপিছত আৰু চিমু দাসৰ কথা চাব পাৰে। কেবিনেট হেজ এপ্ৰুভ দ্য এপইণ্টমেণ্ট অফ মিছ চিমু দাস, এ মেম্বাৰ অফ দ্য ইণ্ডিয়ান উইমেন্স ব্লাইণ্ড ক্ৰিকেট টিম। মনত ৰাখিব, তেখেতে উইমেনৰ T20 ব্লাইণ্ড ক্ৰিকেট ৱৰ্ল্ড কাপ 2025ত তেখেতে এজ এ ফিজিকেল ইনষ্ট্ৰাক্টৰ তেখেতে পাৰ্ট লৈছিলে, ঠিক আছে। আৰু চ' মনত ৰাখিব, হি হেজ বিন এপইণ্টেড, আপোনালোকে জানেই চাগে, আণ্ডাৰ দ্য ইণ্টিগ্ৰেটেড স্পৰ্টছ পলিচি অফ আছাম। ইউজুৱেলি এনেকুৱা যিসকল স্পৰ্টছমেন বা এক্সেপশ্যনেল টেলেণ্ট থাকে তেখেতসকলে DSP যোনটো পষ্ট পায়, ঠিক আছে, নমিনেল DSP। চ' মনত ৰাখিব, তেখেতেও পাইছে। এলটমেণ্ট অফ লেণ্ড টু ইণ্ডিজিনিয়াছ ফেমিলিজ অফ আছাম, তাৰপিছত ষ্ট্ৰেংথেনিং চিকিউৰিটি এফাৰ্ট, সেইখিনি নালাগে বাৰু। কুমাৰী বিল এৰিয়াৰ কথা জানিব। কেবিনেট ইজ এপ্ৰুভ নটিফাইং দ্য কুমৰী বিল এণ্ড ধামাৰ বিল, যোনটো হয় গোৱালপাৰাত আছে। তাক যেনেকৈ আমি আগতেও চাইছিলোঁ উৰ্পদ আৰু আমাৰ উৰ্পদ বিলৰ কথা কৈছিলোঁ আমি, ৰাইট। চ' সেই উৰ্পদ বিলো আপোনাৰ গোৱালপাৰাতে আছিলে, ঠিক আছে। চ' চিমিলাৰলি কুমৰী বিল আৰু ধামৰ বিলৰ কথা কৈছোঁ ইয়াত। তাৰপিছত 27 ডিচেম্বৰ 2025 ইয়াত দিছে আপোনালোকৰ এইখিনি নিউজ। এইটো পইণ্ট ইম্পৰ্টেণ্ট হ'ব পাৰে আপোনালোকৰ। আছাম হেজ এপ্ৰুভড, আছাম কেবিনেট হেজ এপ্ৰুভড দ্য এল'কেটিং 31B1K2L অফ লেণ্ড ইন আমিৰিগক, সোণাপুৰত থকা আমিৰিগকত তিৰুপতি তিৰুমালা দেৱস্থানম সংস্থা যোনটো হয়, তিৰুপতি বালাজী মন্দিৰ যোনে বনাইছিলে তিৰুপতিত, তেখেতসকলক মানে লেণ্ড এল'কেট কৰিছে টু কনষ্ট্ৰাক্ট এ তিৰুপতি টেম্পল, ঠিক আছে। নেক্সট আমি এতিয়া আহোঁ জানুৱাৰী 2026। অ'কে, চ' জানুৱাৰী 2026 যদি চাই 1, 9 আৰু 27 জানুৱাৰী 2026 হৈছিলে। 1 জানুৱাৰীত যদি চাই তেতিয়াহ'লে আপোনালোকৰ ইম্পৰ্টেণ্ট নিউজ কি হয়, তেনেকৈ আৰু দিছিলে। 9 জানুৱাৰীত আমি চাওঁ, 9 জানুৱাৰীত কিবা আছে নেকি, এইবিলাকতো জানে আপোনালোকে, আৰু কি ক'ম, জুবিন দাৰ লগত জড়িত, ডেথ কেছৰ লগত জড়িত এইবিলাক, ঠিক আছে, যোনবিলাক হৈছিলে। আৰু চ' এডভকেটছ কিছুমান এপইণ্ট কৰা হৈছে পাব্লিক প্ৰচিকিউশ্যনৰ কাৰণে। তাৰপিছত মৰাণ কমিউনিটি জব এমনিজৰ কাৰণে দিছে কিবা কিবি, এইবিলাক চাব পাৰে আপোনালোকে। তাৰপিছত ইমান ইম্পৰ্টেণ্ট নাই ইয়াত তেনেকুৱা। ফেব্ৰুৱাৰীলৈ যাওঁ আমি, ফেব্ৰুৱাৰী 2026 যদি আমি চাওঁ,
তেতিয়াহ'লে 7, 17 আৰু 27 ফেব্ৰুৱাৰীত হৈছিলে। অ'কে, চ' 8th পে আছাম কমিশ্যন 2026 এখন আহিছিলে আপোনালোকৰ, তাৰ কেবিনেট এপ্ৰুভেল দিছিলে 8th আছাম পে কমিশ্যন, ঠিক আছে। তাৰপিছত হেৰিটেজ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপ কৰিব, তাৰ কাৰণে আপোনালোকৰ বৰপেটি কেম্পাছটোক ডেভেলপ কৰিব যোৰহাটত, ঠিক আছে। তাৰপিছত এক্সপাণ্ডিং ৰিপ্ৰেজেণ্টেশ্যন অফ টি ট্ৰাইবছ এণ্ড আদিবাসী কমিউনিটি ইন ক্লাছ 1 এণ্ড ক্লাছ 2 পষ্ট। চ' যিবিলাক গভৰ্ণমেণ্টৰ ক্লাছ 1 এণ্ড ক্লাছ 2 পষ্ট হয় অফিচাৰ পষ্টখিনি, তাৰ কাৰণে আপোনালোকৰ গভৰ্ণমেণ্ট জবছৰ যদি চাই উইদিন দ্য এক্সিষ্টিং OBC কোটা সিহঁতক এই কমিউনিটিজখিনি 3% ৰিজাৰ্ভেশ্যন দিয়া হ'ব। অ'কে, তাৰপিছত আমি ফেব্ৰুৱাৰীখিনি চালোঁ, আশা এক্সপ্ৰেছ, শ্ৰীভূমি, ABF যোনটো হয় এভিয়েশ্যন টাৰ্বাইন ফুয়েল, তাত ভেটৰ মানে ৰিডাকশ্যনৰ কথা কৈছে। চ' ইমান একো নাই তেনেকুৱা খাছ, মোৰ য'ত ইম্পৰ্টেণ্ট হয় মই কৈ দিম আপোনালোকক। তাৰপিছত মাৰ্চলৈ আহোঁ। মাৰ্চৰ 10 মাৰ্চতে হৈছিলে, কাৰণ আপুনি জানে ইলেকশ্যনৰ সময়ত ইমান বেছি হোৱা নাই, কাৰণ এইবছৰটো ইলেকশ্যন আছিলে। চ' 10 মাৰ্চত যদি চাই, য়েছ, অনাৰিং দ্য লিগেচি অফ ছবিলাল উপাধ্যায়, ঠিক আছে। চ' এতিয়া কেবিনেট ইজ এপ্ৰুভ নেমিং দ্য নিউলি কনষ্ট্ৰাক্টেড ইঞ্জিনিয়াৰিং কলেজ, যোনখন বিহালী বিশ্বনাথ মানে বিহালী ইঞ্জিনিয়াৰিং কলেজ আছে, সেইখনৰ এতিয়া নতুন নাম কি হয়, ছবিলাল উপাধ্যায় ইঞ্জিনিয়াৰিং কলেজ বিহালী, ঠিক আছে। বিহালী যদি চাই ইটছ আ চাব ডিভিজন অৰ ইভেন চে ইটছ এ কো ডিষ্ট্ৰিক্ট আণ্ডাৰ বিশ্বনাথ। ষ্টেট হলিডে ডিক্লেয়াৰ কৰা হৈছে ফৰ আলি আই লৃগাং। তাৰপিছত লেণ্ড এলটমেণ্ট ফৰ জুবিন ক্ষেত্ৰ, তাৰপিছত লেণ্ড এলটমেণ্ট ফৰ ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট ইন গোৱালপাৰা। তাৰপিছত ইনক্লুজন ইন দ্য ষ্টেট MOBC লিষ্ট, কাষ্টমাইজ ইনচেণ্টিভ আণ্ডাৰ IIPA যোনটো হয় 2019। তাৰপিছত বৰপেটা মেডিকেল কলেজখনৰ নাম এতিয়া চেঞ্জ কৰা হৈছে, আগতে কি আছিলে ফখৰুদ্দিন আলি আহমদ মেডিকেল কলেজ এণ্ড হস্পিটেল আছিল বৰপেটা, এতিয়া তাৰ নামটো ৰখা হৈছে বৰপেটা মেডিকেল কলেজ এণ্ড হস্পিটেল বৰপেটা, ঠিক আছে। তাৰপিছত ইমপ্লিমেণ্টেশ্যন অফ PM স্বনিধি ইন চেঞ্চাছ টাউনছ, অ'কে, এইখিনি পাতিব পাৰিম। চ' নেক্সট আমি মাৰ্চৰ পিছত এপ্ৰিলৰখিনি চাওঁ। এপ্ৰিলত হৈছিলে নাই হোৱা, মে'ত হৈছিলে, ৰাইট। চ' এপ্ৰিলতো নহ'লে আপোনালোকে ইলেকশ্যন আছিলে। মে'ত যদি চাই দুখন হৈছিলে 13 আৰু 20 মে', ঠিক আছে। চ' মে'ত কি হৈছে আমি চাই যাওঁ। প্ৰথমতে আপোনাৰ কেবিনেটত 31টা সংকল্প যোনটো আছিলে বিজেপিৰ সংকল্প পত্ৰ টু বি এচিভ উইদিন দ্য নেক্সট 5 years, সেইটো তাত ডিছকাছ কৰিছিলে, দিছিলে। তাৰপিছত ক্লজিং চেৰিমনি যোনটো হয় ডক্টৰ ভূপেন হাজৰিকাৰ বাৰ্থ চেণ্টিনাৰী, এইটো আপোনালোকৰ ভাৰত মণ্ডপমত হ'ব নিউ দিল্লীত। তাৰপিছত এটা ডক্টৰ ভূপেন হাজৰিকাৰ নামত এটা শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত এটা মিউজিয়াম বনাব। তাৰপিছত এডভোকেট জেনেৰেল আছাম দেৱজিৎ শইকীয়াক ৰখা হৈছে ফৰ দ্য নেক্সট 5 years ফ্ৰম 2026 to 2031। 2 লাখ জবছ দিয়াৰ কথা কৈছে, তাৰ কাৰণে ডক্টৰ ৰবি কোটা যোন আমাৰ অসমৰ চিফ ছেক্ৰেটাৰী হয়, তেখেতৰ আণ্ডাৰত এখন টাস্ক ফ'ৰ্চ বনাব, ঠিক আছে। আৰু এই টাস্ক ফ'ৰ্চ বনাই উইদিন 3 months ৰিপৰ্ট কৰিব টু দ্য চিফ মিনিষ্টাৰ। ইউনিফৰ্ম চিভিল কোড আছাম ড্ৰাফ্ট বিলছ 2026 আনিছিলে টু ইণ্ট্ৰডিউচ অন 26 মে 2026, সেইখন পাছো হ'ল আপোনালোকে জানে। তাৰপিছত অষ্ট্ৰিটি মেজাৰ্ছৰ কথা কৈছে কিছুমান। তাৰপিছত 20 মে 2025 আপুনি যদি চাই ড্ৰাফ্ট এড্ৰেছ অফ দ্য গভৰ্ণাৰ্ছ এড্ৰেছ, তাত আপোনালোকৰ আছাম ষ্টেট ডেটা পলিচি ডিছকাছ কৰিছিলে 2026। তাৰপিছত নেক্সট আমি লাষ্ট এই মাহৰ চাওঁ। এই মাহত এতিয়ালৈকে 3খন হৈ গ'ল। যদি চাই আপুনি 15th হ'ল, 15/6, 13/6 আৰু এখন 23/6 হৈছে, ঠিক আছে। চ' মই দুখন এতিয়া আনিছোঁ ইয়াত, 23/6খন দৰকাৰ নাই এতিয়া, কাৰণ আপোনালোকৰ তাৰপৰা কুৱেশ্যনটো নোসোধেই, কাৰণ কুৱেশ্যন পেপাৰ অলৰেডি ছেট হ'ল। ইনফেক্ট মেইলকে চাগে পঢ়িলে হ'ব যথেষ্ট, আৰু এই দুটা এডিশ্যনেলি দি দিছোঁ। DNS এলাউন্স যদি চাই আপোনালোকৰ 58% আছিলে প্ৰেজেণ্ট, মেইলকে, এতিয়া 60% কৰিলে ষ্টেট গভৰ্ণমেণ্ট এমপ্লয়িজৰ কাৰণে, ঠিক আছে। তাৰপিছত চাওক 50%ৰ পৰা আমি মনত আছেনে ষ্টৰিটো 2024-25 পৰা আমি কৰিছোঁ। চ' 50%ৰ পৰা আপোনাৰ আনি 53% কৰিছিলে, 53%ৰ পৰা 55% কৰিলে, 55%ৰ পৰা 58% কৰিলে, 58%ৰ পৰা এতিয়া 60% দিয়ে, ঠিক আছে। নেক্সট ফেচিলিটেটিং প্ৰমোশ্যন অফ গ্ৰেড 4 এমপ্লয়িজ। চ' তাৰ কাৰণে আছাম ছেকেণ্ডেৰী এডুকেশ্যন প্ৰভিঞ্চিয়েল স্কুল ছাৰ্ভিচ এমেণ্ডমেণ্ট ৰুল আনিছিলে 2026। MLA লেডৰ মই কথা কৈছিলোঁ আপোনালোকৰ অলৰেডি, তাৰ ফাণ্ডটো যদি চাই আগতে 1 কোটি টকা আছিলে MLA লেডৰ আণ্ডাৰত, এতিয়া 1.5 crore দিব ইন দ্য ফাইনেন্সিয়েল ইয়াৰ 26-27, অহা বছৰ ফাইনেন্সিয়েল ইয়াৰ মানে 27-28 ফাইনেন্সিয়েল ইয়াৰত আপোনাৰ 2 কোটিকৈ দিব, ঠিক আছে। ছেটিং আপ অফ ছেকেণ্ড ষ্টেট কেপিটেল ৰিজন SCR ডিব্ৰুগড়। চ' কনষ্টিটিউট কৰিব আপোনালোকৰ ষ্টেট কেপিটেল ৰিজন ডেভেলপমেণ্ট অথৰিটি। চ' ডিব্ৰুগড়ত মানে আপোনালোকৰ
এজ এ ছেকেণ্ড কেপিটেল হিচাপে এডপ্ট কৰিবলৈ কাৰণে এখন পাৰ্টিকুলাৰ বডি বনাইছে যাৰ নামটো হ'ল SCRDৰ ষ্টেট কেপিটেল ৰিজন ডেভেলপমেণ্ট অথৰিটি। তাৰ এক্স অফিচিয়েল চেয়াৰমেন কোন হ'ব? যোনজন ডিব্ৰুগড় MLA হয় তেখেত চেয়াৰমেন হ'ব, এণ্ড হি উইল হেভ দ্য ৰেংক অফ এ কেবিনেট ছেক্ৰেটাৰী। অ'কে, আৰু এৰিয়া যদি চাই এই পাৰ্টিকুলাৰ SCR যোনটো এৰিয়া হ'ব, যেনেকৈ NCR থাকে আপোনালোকৰ নিউ দিল্লীত যদি চাই আপোনালোকে নেশ্যনেল কেপিটেল ৰিজন থাকে, তেনেকৈ ষ্টেট কেপিটেল ৰিজন ডিব্ৰুগড় যদি চাই তাৰ এৰিয়া কিমান হ'ব আপোনালোকৰ? এৰাউণ্ড 20 কিলোমিটাৰ্ছ ফ্ৰম দ্য ডিব্ৰুগড় কেপিটেল কমপ্লেক্স। আৰু তাৰ কাৰণে আপোনাৰ ডেভেলপমেণ্ট কৰিবলৈ SCR ৰিজনটো ডেভেলপ কৰিবলৈ কাৰণে এৰাউণ্ড 500 crores দিয়া হৈছে ইনিচিয়েলি ফৰ 5 years। 13.6 যদি চাই ইয়াত আপোনালোকে জানে অলৰেডি 1 জুলাই 2026 আপোনালোকৰ VBG RMG যোনটো এক্ট হয় এইখন ইমপ্লিমেণ্ট কৰিছে MG এনৰেগাখনক ৰিপ্লেচ কৰি। তাৰ কাৰণে গভৰ্ণমেণ্টে 2000 crores ষ্টেট গভৰ্ণমেণ্টে দিয়া কথা কৈছে, ঠিক আছে। পঞ্চায়তবিলাকত এট এন এভাৰেজ যদি চাই 1 কোটিকৈ পাব, মানে চেণ্ট্ৰেল গভৰ্ণমেণ্টেও দিব, চ' ষ্টেট গভৰ্ণমেণ্টৰ যোনটো পাৰ্ট হয় তাৰ কথা কৈছে। চ' তাৰ কাৰণে কেবিনেটে এপ্ৰুভেল দিছে। তাৰপিছত যদি চাই আধাৰ এনৰলমেণ্টৰ কথা কৈছিলোঁ মই, ডিছকণ্টিনিউ কৰা হ'ব ফৰ দ্য এডাল্টছ যাৰ 18 years এণ্ড এবোভ হয়। তাৰপিছত গুৱাহাটী ছেটেলাইট চিটি ডেভেলপমেণ্ট অথৰিটি বনোৱাৰ কথা কৈছে। তাৰ উপৰিও আমাৰ যোনটো অসমৰ লিজিছলেটিভ এছেম্বলি ছেশ্যন হ'ব, আজি আপোনাৰ 3 তাৰিখ হয়, চ' 6 তাৰিখৰ পৰা আপোনাৰ মানে মানডেৰ পৰা আপোনাৰ অসমৰ বাজেট ছেশ্যন ষ্টাৰ্ট হ'ব, ঠিক আছে। চ' এইখিনি আছিলে টোটেল ডিছকাশ্যন কমপ্লিট। মই যিমান পাৰোঁ চেষ্টা কৰিলোঁ আপোনালোকৰ কাৰণে আনিবলৈ জুনৰ 13 তাৰিখলৈকে। বাকী 23 জুনৰো আছে, বাট সেইটো ইম্পৰ্টেণ্ট নহয়। চব ভালকৈ চাব এই ভিডিঅ'টো লাষ্টলৈকে। মই যিমান পাৰোঁ ফাষ্ট কৈছোঁ, জল্দি কৈছোঁ, যাতে আপোনালোকে ইম্পৰ্টেণ্ট নিউজখিনি নোট ডাউন কৰি ল'ব পাৰে, ঠিক আছে। চ' অল দ্য বেষ্ট। আৰু চাওঁ যদি আৰু এটা ভিডিঅ' বনাব পাৰোঁ আসাম যোনবিলাক গভৰ্ণমেণ্ট লেজিছলেশ্যনছ হয় বা আপোনালোকৰ ইম্পৰ্টেণ্ট গভৰ্ণমেণ্ট স্কিমছ হয়, সেইখিনি এটা লাষ্ট ভিডিঅ' এটা মই বনাম অহাকাইলৈ, ঠিক আছে। চ' থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ' এণ্ড হেভ এ গ্ৰেট ডে হে।